Hello everyone and welcome back to X School. My name is Pallabi Ma'am, your biology educator. Aru aji amar day 4 hobole goi ase. So tumalokor ki khobor jone jone muk sai asa hi koi diba. So aji ami ki korim I am merging two chapters. Thik ase? To amar okkoman lomba cholibo 1 ঘন্টাতকে okkoman বেছি কৰি পেলে আমি দুটা chapter একেলগে কমপ্লিট কৰি দিম. So মই morphology আৰু anatomy একেলগে লৈ আনিছো because এই গিটা তোমালোকৰ যেটো আমাৰ লাষ্ট আছিল হয়নে প্ল্যান কিংডমৰ যদি চাবলৈ যোৱা তোমালোকে যেটো এনজিওস্পমস পঢ়ানো যেটো পঢ়া নাছিল হেতু আমি ইয়াত কমপ্লিট কৰিম সো এজ ইউজুয়াল আমি যে চ্যাপ্টাৰস টু কৰিম মানে এমসিকিউজ কৰিম কিন্তু বিফোৰ দ্যাট মই এটা সৰুকে তোমালোকক জিষ্ট দিলম এবাউট দ্য চ্যাপ্টাৰ যাতে তোমালোকৰ এনেকুৱা ফিল নহওক যে তোমালোকে কিবা বস্তু ল্যাগ কৰি আছে ঠিক আছে হেল্ল তো আমি ক্লাসটো আৰম্ভ কৰিবলৈ গৈ আছো ঠিক আছে তো আমি মনত ৰাখিবা আজি দুটা চ্যাপ্টাৰ মই মাৰ্জ কৰি আছো এটা হৈছে মৰফোলজি আনটো হৈছে এনাটমি তো স্টাৰ্টিং উইথ ইউৰ মৰফোলজি এটা মৰফোলজি কৰি দিয়া মানে কি হৈছে আমি যেটো এক্সটাৰ্নাল স্ট্ৰাকচাৰছৰ ওপৰত পঢ়ো হয়নে এন্ড মৰফোলজিত কি পঢ়িব তোমালোকৰ what you will be getting in the morphology see এটা তোমালোকে প্লান্ট আমি এটা প্লান্ট কৈ আছো ন তো ওপৰ যেটো আছিল হেতু কি আছিল soilor উপৰখিনি গুটেখিনি তোমালোকৰ সুট সিস্টেমত পৰিব আৰু soilor তলখিনি গুটেখিনি তোমালোকৰ root সিস্টেমত পৰিব আৰু root টো কি ৰিপ্লাই হৈ আছে আৰু shoot টো কি ৰিপ্লাই বনি আছে এটা root টো তোমালোকৰ radical পা হয় ঠিক আছে radical পা তোমালোকৰ root বনি আছে shoot টো কি ৰিপ্লাই বনি আছে plumule ৰিপ্লাই ঠিক আছে একদম বেসিক plumule ৰিপ্লাই তোমালোকৰ shoot বনি আছে আচ্ছা ইয়াৰ ইনসাইডাৰ যদি তোমাক লোকক লাগে তেনেহলে আমি যেটা ক্লাস 12 অফ ফার্স্ট চ্যাপ্টাৰ টো আৰম্ভ কৰিম তাত মই অলপমান দি দিম জিষ্ট বিকজ তাত তোমালোকৰ ডাইকট মনকট বহুত কথা আছে হেকাৰণে মই ইয়াত ইমান বেছি লেন্ডি নকৰো ঠিক আছে ষ্টুডেন্ট জনে চাই আছে আৰু এতিয়া তোৱা প্ৰথম you have to study about the root system and মনত ৰাখিবা every year root system পা এটা হলে তোমালোকৰ প্ৰশ্ন আহে in the NEET ঠিক আছে তো rootত তোমালোকে জানা তলৰ হৈছে root system আৰু rootৰ মেইন কামটো কি হৈছে absorption of water and minerals হয়নে আৰু এটো কিয় absorb কৰে আৰু এটা কথা surface area increase কৰি দিয়ে হয়নে প্লান্টৰ এটা surface area টো বাঢ়ি গলে কি হয় surface area যিমানে বাঢ়িব সিমানে বেছি কি হ'ব absorptionৰ কাৰণে সহায় কৰিব হয়নে তো it is developed from the radicals for help in absorption of your water and minerals it is found under the soil upor na thake under the soil thake jehetu under the soil that means it is non photosynthetic right photosynthetic hobone nohoy upor khini he hobo iman green parts ase hekini tumaloko photosynthetic hobo as present in soil so not photosynthetic hoine aru henti positive geotropism dekhai mane আমাৰ গ্ৰেভিটি টো তলফালে গৈ আছে হয়নে হেকাৰণে তলফালে তোমালোকৰ ৰুটস খিনি গৈ আছে দ্যাটস why it is called even তোমালোকে মানে হেকাৰণে কৈ আছে এটো টার্ম সো it helps in anchorage storage of food হয়নে also synthesis PGRs plant growth regulator কিছুমান তোমালোকৰ মানে plant hormones কিছুমান তোমালোকৰ secrete কৰা হয় বুজিছনে and লগতে anchorageৰ নিচিনা কাম কৰে because soil টো চাবা ধৰি থৈছে এটা প্লান্টৰ আমাৰ নিচিনাকে ভৰি and all একো নাই হয়নে they cannot move তো এটা জায়গাতে কেনেকে ষ্টিল হৈ আছে because of the presence of roots বুজিছনে এটা rootsৰ বহুত কিটা টাইপ তোমালোকে পাবা ঠিক আছে root বুলি কৈ দিলে অকল এটোতে নহয় root টো তোমালোকে যদি সাপোজ হোৱা rootor আমি in depth তোমালোকে পঢ়িব লাগিব about the root আমি যদি ৰুটৰ ভালকে যদি পঢ়িব যাও তো চাৰিটা সেকশন পাবা ঠিক আছে একদম তলত কি আছে root cap কি কৰিছে protection it provides protection কি কৰিছে protectionৰ কাৰণে that means it is providing the protection মানে কি বুজাই আছে তোমালোকৰ মানে কি গুটে root টো যাতে হেম্পাৰ নহওক হয়নে বিকজ soilৰ ভিতৰত আছে আৰু বাৰেপতি বাঢ়ি গৈ আছে হয়নে সো যাতে বেয়া নহওক হেবাবে তোমালোকৰ root cap টো থাকে প্ৰটেকচনৰ কাৰণে তাৰ ওপৰত আছে কি জোন অফ মেৰিষ্টেমেটিক টিস্যু এটা মেৰিষ্টেমেটিক মানে কি হয় rapidly dividing hobo ঠিক আছে তো ইয়াত জিবিলাক তোমালোকে সেলস পাবা rapidly divide হৈ দেখিব ঠিক আছে বহুত ফাস্ট ডিভাইড হ'ব তাৰ পিছত জোন অফ ইলংগেশন বুলি কয় ইয়াত জিবিলাক তোমালোকে সেলস পাবা হেখিনি উখ বুজিছানে উখ পাবা অলপ আৰু ই কি কৈছে ল্যান্ড টো বঢ়াই আছে তো নেক্সট কি হ'ব তোমালোকৰ জোন অফ ইলংগেশন
ठीक है elongation and finally in the most upward side যদি ওপৰ ফালে সোৱা তে ইয়াত তোমালোকে কিছুমান হেৰি এক্সটেনশনস পাবা চাবা epidermal layer টো থাকে ন তাৰ এনেকুৱা কিছুমান তোমালোকে এক্সটেনশনস পাবা what are these now what are these এনেকুৱা টাইপৰ তোমালোকে এক্সটেনশন পাবা আৰু ইয়াত তোমালোকৰ গ্ৰোথ টো নহয় আৰু ৰখি যায় this is your zone of maturation ইয়াক আমি কি কওঁ zone of maturation zone of maturation কিয় কৈ আছো because now this zone has matured হেকাৰণে তোমালোকে ইয়াত root hair পোৱা what is this এবিলা কৈছে তোমালোকৰ চাব গলে elongation হৈ আছে কিহৰ epidermis হয়নে extensions more properly আমি ক'ব লাগিব extensions কিহৰ তোমালোকৰ epidermal layer ঠিক আছে epidermal layer আৰু এটো কি হৈছে root hair হয় root hair ৰ কাম কি হয় root hair ৰ কাম কি হয় what does root hair do root hair কি কৰি আছে root hair তোমালোকৰ mineral absorption oil absorption sorry water absorption ৰ কাৰণে তোমালোকক সহায় কৰে তোমালোকক মানে কি প্লান্টক সহায় কৰে সো absorptionৰ কামত ঠিক আছে absorptionৰ কামত root hair সহায় কৰে লগতে ই surface এৰিয়াও ইনক্ৰিজ কৰি দিয়ে ঠিক আছে surface area যদি বাঢ়ি গল মানে কি হয় আৰু বেছিকে absorb কৰিব পাৰিব হয়নে সো এটো বস্তু তোমালোকে জানিব লাগিব one more thing you need to know वो क्या है रूटर তোমালোকে মোক টাইপ কিটা ক'ব পাৰিবানে কোনোবাই এটামান টাইপ আমি পঢ়ো ট্যাপ root and adventitious root fibrous root main root system of নোহাকে main root তাৰ বাদ দি প্লে anywhere from anywhere else যেতিয়া উলাই থাকে root খিনি হেখিনি হৈছে adventitious root example তোমালোকৰ NCERT কি দি আছে জানেনে banyan your banyan টো যদি ভালকে চোৱা এনেকে prop roots এনেকে উলমি থাকে তোমালোকে যদি ভালকে পিকচাৰটো চোৱা নোটিস কৰা এনেকে তোমালোকৰ উলমি থাকে ঠিক আছে that is your adventitious root now what is taproot this is the main root system মই যেটো আকিলো ইয়াৰ আগত যেটো আকিছিলো এটো তোমালোকে যদি সোৱা এটো তো এ একচুয়ালি দিস ইজ ইয়োৰ মেইন ট্যাপৰুট সিস্টেম যেটো তোমালোকে যদি চাব যোৱা ৰেডিকেলৰ পৰা ডাইৰেক্টলি হৈছে ঠিক আছে আৰু তাৰ সাইডে সাইডে কিছুমান লেটাৰেল ৰুটস হয় যেহেতু সাইডৰ পৰা ওলাইছে একাৰণে আমি কি কম সাইডৰ পৰা ওলাখিনি লেটাৰেল we use a term that is your lateral and that is your lateral roots আৰু এবলা হৈছে প্ৰাইমেৰী তাৰছত সেকেন্ডাৰী থাকিব ঠিক আছে সেকেন্ডাৰী পিছত টাৰশাৰী থাকিব তেনেকে সো এই যেটো হয় this is your taproot system ঠিক আছে সো আৰু সাইডৰ খিনি হৈছে lateral আৰু lateral খিনিও আমি দেখাবাও প্ৰাইমেৰী সেকেন্ডাৰী টাৰশাৰী এনেকে তোমালোকৰ ডিভাইড কৰি থোৱা থাকে এক্সাম্পল মুখ দিব পাৰিবানে এনি এক্সাম্পল মই তোমালোকৰ কাৰণে এৰিছো ঠিক আছে example should come from your side ঠিক আছে দেন আহি গৈছে আমি fibrous root fiber like ঠিক আছে ডাইৰেক্টলি যদি চাবছো এনেকুৱা এটো কোড দেখা পোৱা anybody এটো আমি কোড দেখা পাম कोई बोल सकता है এটো তোমালোকে কোড দেখা পোৱা কেতিয়াবা তোমালোকে ঘাঁ বন উঘালি পাইছানে anybody যদি ঘাঁ বন উঘালি পাইছা তেনে লক্ষ্য কৰিবা এগালমান তলতে এনেকে একেলগে ওলাই আহে that means monocotyledonal হয়নে গ্ৰাছেজত আমি গ্ৰাছেজৰ ক্ষেত্ৰত আমি দেখা পাও ঠিক আছে আমি গ্ৰাছেজৰ ক্ষেত্ৰত আমি দেখা পাও বাকি নেক্সট ওয়ান এটা তোমালোকে ইমানখিনি তো মই এটা জিস দি দিলো তোমালোকক ৰুটৰ হয়নে এতিয়া নেক্সট আহি আছো আমি ইন ইয়োৰ স্টেম তো কি হয় স্টেম তো কি হ'ব anybody তো স্টেম তো কি হয় আমাৰ যেটো এই পাৰ্ট তো হয়নে এটো ইজ স্টেম
যেটা ইয়াং ফৰ্মেটত থাকে তেতিয়া কি হয় ইয়াং ফৰ্মত গ্ৰীণ থাকে ওভাৰ দি টাইম এটো ব্ৰাউন হৈ যায় হয়নে দ্যাট মিন্স যেটা গ্ৰীণ ফৰ্মেটত থাকে তেতিয়া কি হয় তেতিয়া ভালকে কি কৰিব পাৰে হয়নে দে ক্যান ডু ফটোসিনথেসিস তো এতিয়া সোৱা ইট ইজ ফৰ্ম ফ্ৰম দা প্লুমুল মই যেটো দেখালো তোমালোকক এসেন্ডিং বা ইৰেক্ট পাৰ্ট হয়নে যত তোমালোকে লিভস দেখা পাবা ব্ৰাঞ্চেছ দেখা পাবা ফ্লাৱাৰ্স দেখা পাবা ফ্ৰুটস দেখা পাবা এখিনি ইয়াতে লাগে হয়নে ওপৰত ঠিক আছে তো তোমালোকে যদি চাব এটা তোমালোকে সবে চাগে কুহিয়াৰ দেখিছা সুগাৰ কেন মানে তো তোমালোকে এনেকুৱা টাইপৰ নোটস দেখিছানে এটো কয় নোট বুলি হা আৰু ইয়া পাই তোমালোকৰ লিভস বাডস এন্ড অল বুজিছানে উলাই লিভস ঠিক আছে লিভস দেন তোমালোকে বাডস দেখা পাবা হেবলা ইয়াত উলাই আৰু এই দুটা নোডৰ মাজত কি থাকে ইন্টাৰনোড থাকে দুটা টাইপত বাড উলাই এক্সিলাৰি যদি ইফলে সোৱা এক্সিস দেখিছানে দিস ইজ ইউৰ এক্সিলাৰি বা টাৰ্মিনেল একদম ওপৰত তোমালোকে বাড পাবা ঠিক আছে আৰু ইয়াত কি পাম আমি ফ্লাৱাৰ্স ফ্ৰুটস ঠিক আছে এইখিনি বস্তু আমি পাম লিভস লাগি থাকে বুজিছা এইখিনি সব তোমালোকে ইয়াতে পাবা ঠিক আছে আৰু আমি পঢ়িলম কি আছে it has nodes internodes hoine from the region of nodes কি উলাইছে leaves are formed and between two nodes are the internodes hoine stem is younger hoy are green but with maturity it turns to be brown hobo pare udi hobo pare beards buds or terminal by axillary conduct water minerals acha amar je xylem phloem ase hoine phloem e ki kori ase food translocate kori ase hoine aru xylem e ki kori ase water minerals এতিয়া জাইলেমৰ পৰা তোমালোকে ইউনিডিৰেকশনালি দেখা ইউনিডিৰেকশনালি তোমালোকৰ পানী আহে ওপৰলে যায় ঠিক আছে ফ্লোয়েমৰ ক্ষেত্ৰত বাই ডিৰেকশনাল বুলি কয় কেলে যত লাগে তোতে খানা पहुंचाना पड़ेगा राइट खाना उसको पहुंचाना पड़ेगा दैट्स व्हाई इट नीड्स इट रिक्वायर একাৰণে বাই ডিৰেকশনাল হয় ভেজিটেটিভ প্ৰপাগেশন হ'ব পাৰে পাৰফৰ্মছ ফটোসিনথেসিস স্টোৰেজ অফ ফুড প্ৰটেকশন ফ্ৰম এনিমেলস এবিলাক কৰা হয় the protection of animals from animals can get thorns and all hoy hone next you have to know about the leaves wa leaf to etu hoine tumaloke leaf eta jodi akibo jao eneka hobo tasot ঠিক আছে তো এইটো হৈছে মেইন লিফ ঠিক আছে যাক আমি লিফ লেমিনা বুলিও কওঁ ইয়াৰ ভিতৰত এইটো দেখিছানে মাজৰটো কি কওঁ মিড্ৰিপ ঠিক আছে আৰু তাৰ সাইডে সাইডে জিবিলাক আছে হেবিলাক হৈছে ভেইনস বা তোমালোকৰ ভেইনলেটস হয় ঠিক আছে ইয়াতে তোমালোকৰ ওয়াটাৰ এন্ড অল এনেকে পাস হয় বুজিছানে এটা সব প্ৰথম হৈছে লিফ বেস অ্যাটাচ টু দা স্টেম এডাল স্টেম হয়নে স্টেমৰ লগত যেটো অ্যাটাচ হৈ আছে দিস ইজ ইউৰ লিফ বেস হয়নে ইন মনোকটস ইট ফৰ্ম শীটস ঠিক আছে মনোকটসৰ ক্ষেত্ৰত এনেকে পাতটো এনেকে শীট নিছনাকে কভাৰ কৰি লয় বুজিছানে একদম কভাৰ কৰি লয় এনেকে ঠিক আছে stipules leaf attached to stem এটা ইয়াৰ লগতে তোমালোকৰ এনেকে থাকে এটা হৈছে stipules ঠিক আছে মে বিয়াৰ টু leaf like structures যাক আমি কি কওঁ stipule বুলি কওঁ পালভিনাস কি হয় তোমালোকৰ এই লেগুমিনাস কিছুমান প্লান্টস থাকে তাত তোমালোকৰ এই leaf base টো swollen হৈ যায় মানে এনেকে ন এটো বস্তু ফুলি যায় বুজিছানে দেন petiole এটো হৈছে petiole যোনে তোমালোকৰ হোল্ড কৰিবলে ঠিক আছে পাতখিলা হোল্ড কৰিবলে সহায় কৰি আছে চোৱা লামিনাটো গম পালাই ভেইনটো টু এয়া চোৱা মেইন ভেনক আমি কি কৈছো মিড্ৰিপ বুলি কৈছো ভেইন প্ৰভাইডস কি কৰিছে ৰিজিডিটি টু দা লিফ এন্ড এক্স চেনেলস হয়নে চেনেলৰ নিচিনাকে ই কাম কৰে ফৰ ট্ৰান্সপোৰ্ট অফ ওয়াটাৰ মিনাৰেলস হয়নে এন্ড ফুড water will travel through the veins গম পাইছানে এনেকে আৰু এটা বস্তু চোৱা তোমালোকে টাৰ্ম কেটেমান শুনা কেতিয়াবা acropital and basipital যেতিয়া তোমালোকৰ young leaves হয়নে ওপৰত থাকে আৰু old leaves তলত থাকে that is your acropital আৰু উল্টাটো হ'ব তোমালোকৰ basipital ঠিক আছে next type of leaves দুটা পোৱা তোমালোকে simple আৰু compound simple যত incision না থাকে যেটো incision হৈছে এটো হৈছে incision ঠিক আছে মই দেখাই আছো incision না থাকে বলে মানে যোনটো incision টো তোমালোকৰ midripত টাচ নকৰেগে গৈ প্লাই ঠিক আছে এটো নরমাল পাতখিলা এই পাতখিলাকে তোমালোকে যদি ভালকে সোৱা তেনেহলে কি হ'ব পাৰে সোৱা ইয়াত ধৰিলো এনেকুৱা টাইপৰ হ'ব ধৰিলে আৰু তাৰ পিছত এনেকুৱা হৈ গল এটা ডিফাৰেন্স টো বুজি পাইছানে
এটা একদম মিড ড্ৰিপত চুই আছে তোমালোকে যদি নিম পাতৰ কথা কোৱা মানে যেটো নিম পাত হেতু ক্ষেত্ৰটো তোমালোকে এনেকুৱা টাইপৰ বস্তু দেখা পাবা তোমালোকে যদি ভালকে চাইছা এক্সাম্পলটো হেতুৱে দিয়া হয় নিমৰ কথাই দিয়া হয় দেই দেন কম্পাউণ্ড আছে ইনসিশন অফ দ্য লিফ when it touches the mid drip পাই গৈছে হেতুক আমি কম্পাউণ্ড বুলি কওঁ কম্পাউণ্ড তাতো দুটা আছে পিনেটলি আৰু পামেটলি কম্পাউণ্ডটো দেখিছানে এই পাতগিটা তোমালোকে একদম পাম শেপত এনেকে বনি থাকে ঠিক আছে লিফলেটস attached to the common plant like your example silk cotton pinnately compounded so leaf attached to rachis হয়নে incision occurs and divides into small leaflets example কি দিয়া আছে তোমালোকৰ neem cycasৰ পাতটো একেই কিন্তু next one phyllotaxy you have to know the arrangement of leaves কেনেকে আছে আৰু মনত ৰাখিবা মৰ্ফোলজি এটা এনেকুৱা চেপ্টাৰ যত তোমালোকে you have to know the terms লগতে examples because NEET PYT জিও এক্সাম নিদিয়া গেলে তাত তোমালোকে কিন্তু এনেকুৱা টাইপৰে কোৱেশ্চনছ পাবা বুজিছানে ৰিলেটেড উইথ your this terms থাকিব match the following or নিচিনা আৰু তাত তোমালোকৰ examples based questions দিব ধৰিলে for example alternate to কি হ'ব পাৰে তো এই গুটেকিটা মানে তোমালোকৰ match the following কৰিব দিব পাৰে then you have to know ঠিক আছে তো alternate so simple leaf arises from each node ঠিক আছে তো এটো নোট দেখিছানে এটা এনেকে নোট আছে ন তো ইয়াত এটা উলালে আকৌ ইয়াত এটা উলালে এনেকে একেলগে নহয় এটা নোটত এটাকে ক্ৰিস ক্ৰস প্যাটাৰ্নত উলাই আছে হয়নে এক্সাম্পল কি হয় মাষ্টাৰ্ড সানফ্লাৱাৰ আৰু চাইনা ৰ'জ ঠিক আছে নেক্সট ওয়ান অপোজিট সমানে অপোজিটত উলাই আছে হয়নে টু লিভ এৰাইজেস ফ্ৰম সিঙ্গল নোট এন্ড লাইজ অপোজিট টু ইচ আদাৰ এক্সাম্পল কি দিয়া আছে কেলোট্ৰপিস আৰু গুৱাভা নেক্সট ওয়ান হোল এটা হোল নিচিনাকে বনা থাকিব বুজিছানে more than two leaves arise from nodes and form whole example কি হয় Alstonia next you have to know about the flower to কি হৈছে reproductive unit হয়নে angiosperms for sexual reproduction typical flower has four different kinds of holes চাৰিটা বেলেগ holes থাকিব arranged successively on the swollen end of the stalk or pedicel যাক আমি কি বুলি কওঁ thalamus বা receptacle বুলি কওঁ these are calyx corolla androecium আৰু gynoecium calyx আৰু corolla are accessory organs হয়নে while androecium and gynoecium যেটো এন্ড্ৰোচিয়াম আৰু গাইনোচিয়াম থাকে হেতু হৈছে তোমালোকৰ ৰিপ্ৰডাক্টিভ অৰ্গান এটা ৰিপ্ৰডাকশন কেনেকে হ'ব আমি হেতু তোমালোকৰ ক্লাস 12 ৰ ফাৰ্স্ট চেপ্টাৰটোত ডিসকাস কৰিম ঠিক আছে in some flowers like your lily the calyx and corolla are not distinct যেহেতু ডিস্টিংক্ট নহয় একাৰণে আমি আৰু এটা টাৰ্ম ইউজ কৰো কি পেৰিয়ান্ট একাৰণে তোমালোকে এক্সাম্পল বেস সব বস্তু মনত ৰাখিবা হা when a flower has both androecium and gynoecium যেটা দুইটা থাকে তাক আমি কি বুলি কওঁ bisexual বুলি কওঁ হয়নে কি কৈছো bisexual a flower having either only stamen বা carpel তাক আমি কৈছো unisexual in symmetry the flower may be actinomorphic মানে radial symmetry দেই from more than one plane of division divide কৰিব পাৰি আৰু zygomorphic হৈছে bilateral symmetry সোৱা বুজিছানে দুটা ভাগত এটা প্লেন অফ ডিভিজন দিলে তোমালোকে দুটা ভাগত কৰিব পাৰি যেটো আমি লাস্ট ক্লাস এই স্যাটাৰডে ক্লাছত মই দেখাইছিলো তোমালোকক এনিমেল কিংডমৰ টাইমত হে তেনেকুৱাই প্লান্টৰ ক্ষেত্ৰটো কৰিব পাৰা যেতিয়া এটা ফ্লাৱাৰ ডিভাইডেড হয় ইনটু টু ইকুৱেল ৰেডিয়েল হাবস হয়নে ইন এনি ৰেডিয়েল প্লেন তাক আমি কি কৈছো actinomorphic এক্সাম্পলস ওয়া নাও ইউ হ্যাভ টু ৰিমেম্বৰ দ্য এক্সাম্পলস তো কি হয় actinomorphic mustard dhatura আৰু কি আছে তোমালোকৰ chili when it can be divided into two similar halves একে similar halves দিবলে যদি ডিভাইড কৰিব পাৰি আছো হয়নে তাক আমি কৈছো zygomorphic এক্সাম্পল কি দি আছে পি গুলমোহৰ বিন কেশিয়া হয়নে a flower is asymmetric বা irregular হয়নে if it cannot be divided যদি ডিভাইড কৰিব পৰা নাই আমি দুটা সমানে হয়নে similar halves by any vertical plane passing through the center আৰু ইয়াৰ এটাই এক্সাম্পল দি আছে what is that example cana a flower may be তোমালোকৰ trimerous মানে তিনটা পাহি থকা tetramerous চাৰিটা pentamerous পাঁচটা when the floral appendages are multiple of your 3 4 or 5 ठीक है मिमोनिक मैम कुछ पूछना था हाँ यू कैन आस्क नीट केनेके दिया केने कोई दिउ हातेरे फॉर्म फिल अप কৰিব লাগিব দেন এক্সামত বহিব লাগিব সিম্পল যাবা ধুনিয়াকে প্ৰথমটো তোমালোকে সকে ফৰ্ম ফিল আপ কৰিলে তাৰছত এক্সামৰ দিনাখনি গৈ পেলাই বহি পেলাই সলভ কৰিবা আনসাৰ পঢ়িব লাগিব আৰু এই সিৰিজটো হেকাৰণে আমি আনিছো তোমালোকে একদম মানে টেনশন লবলগে একোই নাই ইয়াত মই তোমালোকক এটা জিষ্ট দি দিও এটা সামাৰি দি দিও গুটে চ্যাপ্টাৰটো এন্ড দেন আমি এমসিকিউজ কৰো তো your solution is here beta and जिसको भी पूछना है पूछो प्रिपरेशन केनेকৈ কৰিম नीटर কাৰণে প্ৰিপাৰেচন কেনেকৈ কৰিবা কেদিন আছে नीटলে ফাৰ্স্ট প্ৰশ্ন মোৰ সাইডৰ পৰা তোমালোকলে
ইমান দিন যে ক্লাছ কৰাই আছো চাইছিলানে তোমালোকে ক্লাছ চাই আছানে লাষ্টৰ যিকেইটা ক্লাছ হৈ গৈছে আজি পাৰ্ট 4 মানে কি ডে 4 ঠিক আছে ডে 4ত আমি আৰু দুটা চেপ্টাৰ লৈ পেলাই আহিছো এতিয়া মই ইভেন মই যেতিয়া প্লান ফিজিঅলজি কৰাম এটা ষ্ট্ৰেছতে কৰাম লাগিলে 3 ঘণ্টা হওক 4 ঘণ্টা হওক 2028ত দিম হে আচ্ছা তুমি হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ তুমি হৈছে হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ ঠিক আছে 26 28ত দিবা তো এতিয়া পৰা ভালকে নিজৰ প্ৰথমটো ইন ডেপথ তোমালোকে বুজি পাব লাগিব যে মই 5 মিনিট এটা লৈ পেলাই বুজাই দিছো বাৰু নিটৰ বাবে তোমালোকৰ খুব ইম্পৰ্টেন্ট হৈছে তিনটা সাবজেক্ট ই সি বি ই আৰু সি কথা মই বেছি নকওঁ কিন্তু মনত ৰাখিবা দুইটাতে তোমালোকৰ 180 মাৰ্কস থাকিব ঠিক আছে বি টো আকৌ ডিভাইড কৰা হৈছে জুলজি আৰু বটানী ঠিক আছে এগেইন 180 that is your 360 সবতছে হাইয়েস্ট মার্ক কোড আছে বটানীত ঠিক আছে বটানীত আছে সবতছে হাইয়েস্ট মার্ক এটা কথাটো হৈছে এই হাইয়েস্ট মার্কটো তোমালকে একুৰেটলি 360 পাব লাগিব আৰু আজিকালি সিট নো ডাউট অসমত বহুত সিট আছে তুমি সাগে হয়তো যেহেতু অসমৰ হয় তো প্ৰথম তোমালোকৰ সাগে এম থাকিব মইতো বিচাৰো তোমালোকে এইমছ এণ্ড অললে ট্ৰাই কৰা বাট চলো ইয়াত যদি তোমালোকে যদি জিএমচিএইচ তো পাম বুলি ভাবিছা তেনেহলে এট লিষ্ট ইউনিট 650 প্লাস স্কোৰ হেতু সাগে মই কমেই কৈছো ঠিক আছে সো তাৰ কাৰণে এটোটো তোমালোকে মাৰ্ক এটাও লুজ কৰিব নোৱাৰা মাৰ্ক কোড যাব জানানে পিট ফিজিক্স তো অকমান ডিফিকাল্ট হৈ যায় আমাৰ নিচিনা আমাৰ বায়ো ষ্টুডেন্টৰ কাৰণে ফিজিক্স তো অকমান ডিফিকাল্ট হৈ যায় কেমিষ্ট্ৰি এগেইন 180 তুমি 180 নহলে 175 পাবই লাগিব বাকি তুমি লুজ কৰিব হলে ইয়াপা লুজ কৰিবা আইএমছ কৰিব হলে তো একোৱে লুজ কৰিব নোৱাৰা মই কম সো হেতু কাৰণে তোমালোকে কি কৰিব লাগিব প্ৰপাৰ উইথ গাইড তোমালোকে পঢ়িব লাগিব এটা ষ্ট্ৰাকচাৰ্ড তোমালোকে চোৱা এতিয়া choice is yours ha তোমালোকে ইউটিউবত আজিকালি বহুত কন্টেন্ট পায় আমাৰ চেনেলেও বনায় বাকি চেনেলস বিলাকেও বনায় আছে তোমালোকে যদি মই being a teacher I'm telling you ঠিক আছে कुछ भी फलाना ढमकाना नहीं but মানে if you want to study ঠিক আছে স্টাডি কাৰণে তোমালোকৰ কি হয় যেহেতু তুমি ক্লাস 11 ত আছা that means you have ample of time to study the thing is that তোমালোকে ক্লাস 11 অবা ভালকে পঢ়িব লাগিব each and every chapter তুমি পঢ়া chapter wise NCERT মনত ৰাখিবা for biology মই তোমালোকক biology কাৰণে কৈ আছো NCERT sufficiently NCERT কে এক্সট্ৰা একো নাহে এটা কথাটো হৈছে বহুত মানুহে কৈ দিব যে NCERT পঢ়া মই তোমালোকক কম you have to understand the NCERT का लाइंस ठीक है तुमको लाइन समझना पड़ेगा अगर तुम लोग समझ रहे हो लाइंस देन ओनली यू कैन माने आंसर ए लाइंस होते बहुत स्टूडेंटे फसे আৰু তেতিয়া তোমালোকৰ এটা গেম আহি যায় that is your educator you need a educator class 10 লৈকে আসামিজ মিডিয়ামত আছিল এটা ইংলিশ অলপ বুজি নাপাও সোৱা প্ৰথমটো তুমি মাইন্ডত এটো বস্তু লবই নোৱাৰা যে তুমি অসমীয়া মিডিয়ামৰ আছিলা মই ইংলিশ মিডিয়ামৰ কো বুজি নাপাও বেষ্ট way I'm telling you you have your assamese ka book ঠিক আছে অসমীয়া যিখন বায়োলজি হক ফিজিক্স হক কেমিষ্ট্ৰি হক হেখন লোৱা সাইডতে তুমি ইংলিশৰ বুকখন লৈ লোৱা মই নিজে মোৰ মিডিয়াম ইংলিশ আছিলা কিন্তু I have seen my friends who have scored better than me I'm telling you বুজিছানে অসমীয়া মিডিয়ামৰ পাই আহিছিলে তেওঁলোকে এটো কৰিছিলে অসমীয়া লগতে ইংলিশ দুইখন কিতাপ লৈছিলে মোতকে দুই তিনি বেছিহে পাইছিলে মই হিমানটোৱে কৈ আছো ঠিক আছে তো এনেকে কৰিলে কি হ'ব তুমি অসমীয়াটো টাৰ্মছ জানাই এতিয়া তুমি ইংলিশৰ যিখন কিতাপ আছে তাৰ তলত লিখি যাবা বুজিছানে তাৰ তলত লিখি যাবা তেতিয়া তোমাৰ ইংলিশৰ বেসটো থাকিলে অসমীয়া বেসটো থাকিলে মোৰ লেগ কোড আহে জানানে মই যেতিয়া অসমীয়া ক'ব লাগে তেতিয়া মোৰ লেগ হৈ যায় মই বহুত টাৰ্মছ নাজানোৱে ইউ পিপল আৰ ভেৰি লাকি যে তোমালোকে জানা বুজিছা সো ইউ कैन डू दैट ओवर द टाइम पीरियड सब तुम्हार हो जाबो डरना ही नहीं है कुछ भी नहीं है ठीक है ये सब हवा बना के रखा है মই হিমানটোৱে কম আৰু এই যে লাইনস খিনি বুজাবলে বেস্ট লাগিব তোমাৰ কোনবা এজন ভাল এডুকেটৰ তুমি চাবা তোমালকে বহুত চেনেলস আছে দেখিছা মই আমাৰটোৱে কোৱা নাই ৰে ইউ ক্যান জয়েন আস অলসো লগতে বহুত চেনেলস আছে তোমালকে চাবা যোনটো ভাল লাগে যোনজন টিচাৰ লগত ইউ ফিল লাইক ইউ ক্যান কানেক্ট ঠিক আছে যোনে তোমাক বুজি পাবো যাৰ লগত কথা পাতি তুমি কমফৰ্টেবল হবা তাৰ লগত তুমি প্ৰপাৰ গাইডেন্সৰ আন্ডাৰ তুমি পঢ়া যেতিয়া এনসিআৰটি টো ভালকে ব্ৰেক কৰিবা ন তেতিয়া ইয়াতো 360 আহিয়ে যাব তোমাৰ ঠিক আছে আৰু খুব তোমালকে PYQs কৰিবা PYQs কৰিব লাগে যাতে বুজি পাবা স্ট্ৰাকচাৰটো লাষ্ট 5 ইয়াৰ্সৰ ট্ৰেন্ডটো গম পাবা যে কি আহি আছে এক্সামত বুজিছা क्या आ रहा है क्या आने वाला है you will be understanding from this part next কথাটো হৈছে এতিয়া ফিজিক্স আৰু কেমিষ্ট্ৰি সেম ভাল টিচাৰ চাবা ঠিক আছে এন্ড তেওঁলোকৰ উইথ দ্যাট গাইডেন্স তুমি পঢ়িবা আৰু এনসিআৰটি কেমিষ্ট্ৰি কাৰণে এগেইন ইউ নিড এনসিআৰটি বুজিছানে এনসিআৰটি খন সাফিশিয়েন্ট হৈ যায় এনসিআৰটি পা কাটে ফিজিক্সৰ কাৰণে অকমান এক্সট্ৰা তুমি যাব লাগিব বেসিকে ম্যাথমেটিক্যাল তোমালকে কৰিব লাগিব ফৰ ফিজিক্স আই এম টেলিং ইউ ঠিক আছে কেমিষ্ট্ৰি এন্ড বায়োলজি কাৰণে তোমালোকৰ এনসিআৰটি যথেষ্ট কিন্তু ইউ হ্যাভ টু আন্ডাৰস্ট্যান্ড দ্য সেন্টেন্সেস যে মানে কিতাপখনত কি লিখা আছে
each and every sentence তুমি বুজি পাব লাগিব নহলে গায়ো समझ में है আৰু অসমীয়া ইংলিশ বুলি একো प्रॉब्लम নাই you take assamese book you take the english book उसके बाद पढ़ो mix करके মুটকে বেছি তুমি পাৰিবা জানা অসমীয়া আৰু ইংলিশ মই I have seen those who are coming from assamese medium তেওঁলোকৰ হেৰিটো বেছি ভাল হয় বুজিছানে তেওঁলোকৰ ওচৰত দুটা থাকে আৰু অলপমান মুকু শিকাই দিবা অসমীয়া টাৰ্মছ I also need some terms বুজিছা আৰু যেহেতু ক্লাস 11 ত আছে এতিয়াবা ভালকে পঢ়ি যোৱা you can join our sessions মানে এই সেশনটো তুমি জয়েন কৰিব পাৰা আমি অলমোস্ট এভৰি ডে 6টা 6:30 বা জয়েন কৰিবা থাকুৱে তো তুমি সেই 2 ঘন্টাত 1 ঘন্টা বা 2 ঘন্টা আজি ধৰিলো 2 ঘন্টা চলিব চাগে মোৰ ক্লাস বা ইনে নরমালি মই 1 ঘন্টা এটা লও 1 ঘন্টা বা 2 ঘন্টা ক্লাসত বহা তুমি এভৰি ডে নিজৰ কনসেপ্টস ক্লিয়াৰ কৰি যোৱা ঠিক আছে I hope you got your answer ठीक है धीरे धीरे सब कुछ आ जाएगा just you need to concentrate and focus coming back to the story flowers with bracts ঠিক আছে bracts tak ki koisu bracts reduce leaf found at the base of the pedicel tak ami ki kom bracteate jodi bract ase tenehole bracteate buli kom jodi bract nai tenehole ami ebracteate buli kom bujhisa position of floral parts on the thalamus another important thing ঠিক আছে ইয়াপা বহুত বার প্রশ্ন আইছে বহুত বার তোমালকৰ ইমেজ দেখাই পেলা প্রশ্ন খুদিছে বহুত বার তোমালকক ডাইরেক্টলি এক্সাম্পল বেসড তো এটো চ্যাপ্টার যদি পাস কৰিব লাগে এই চ্যাপ্টারটো যদি তুমি জানিব বিচাৰিছা দেন ইউ নিড টু নো দা ইউ নিড টু ৰিমেম্বৰ দা এক্সাম্পলস ঠিক আছে রাম কোৱা শ্যাম কোৱা বহুতে তেনেকৈ বুজাই কিন্তু মই ভাবো আৰু এটা কোৱেশ্চন মানুহে যে খুজে তোমালকে খুজি আছা মোক নিমোনিক্স निमोनिक्स को याद रखने के लिए भी तुमको पहले वो जानना पड़ेगा राइट यू हैव टू अंडरस्टैंड एंड यू हैव टू कीप इट इन द मेमोरी देन तुम लोगों को वो निमोनिक्स के साथ मैच करना पड़ेगा व्हाई टू मेक योर लाइफ सो कॉम्प्लिकेटेड नॉर्मली मनत रखा ना বুজিছা নরমালি মনত ৰাখিবলৈ চেষ্টা কৰা যত মই ফিল কৰো যে সঁচাকে নিমোনিক্সৰ দৰকাৰ তেনেকে দি দিয়ে যেনেকে ক্ৰেপ সাইকেলটো মই তোমালোকক এটা নিমোনিক্স দি দিম ঠিক আছে কাৰণ হেতু মতেই আহিব প্ৰশ্ন তোমালোকে আনসাৰ কৰিব পাৰিবা ফিজিওলজি মোৰ পৰা ক্লাস কৰিবা ইউ উইল ফিল সো গুড আই এম টেলিং ইউ একো এনেকুৱা নাই যেটো বুজি নাপাবা ঠিক আছে সো ওয়েট ফৰ দ্যাট মই বহুত ফিজিওলজি কথা কৈ আছো হিউম্যান কোৱা বা প্লান্টস কোৱা समझ में आ रहा है तो बेस्ड ऑन द पोजीशन ऑफ द कैलिक्स कोरोला एंड्रोशियम in respect of the ovary হয়নে ovary এটো দেখিছা না ovary on thalamus the flowers are described as hypogynous বা perigynous epigynous দেখিছানে তিনটা আছে এই তিনটা তোমালোকৰ হেৰিত আছে NCERT আছে in the hypogynous flower the gynoecium occupies the highest position ইয়াত চোৱা gynoecium টো ওপৰত আছে ঠিক আছে while the other parts are situated below it তাৰ তলত আছে বাকিখিনি the ovary in such a flower আমি কি কম ovary to superior বুলি কম example কি দি আছে mustard china rose brinjal MCB ठीक है MCB हाइपोगाइनास टू हेतु होइसे जत गाइनोशियम टू फीमेल रिप्रोडक्टिव जितु ऑर्गन হয় হেতু ওপৰত আছে সো হাইয়েস্ট পজিশনত আছে বাকি খিনিতকে দেখিছানে এটো ঠিক আছে the ovary in such a flower আৰু এনেকুৱা টাইপ অফ ovary কামি কি কও যেহেতু ওপৰত আছে কাৰণে we are saying it as we are calling it as superior sometimes they ask you about superior inferior ovary okay you have to match মানে match the following type of ahe next one if gynoecium is situated in the center jodi center ase etia so a gynoecium to center ase baki khini upor ase hoine ba homane ase so are located on the rim of the thalamus almost at the same level dekhiso na same level ote ase tak ami ki koiso perigynous term to ki use korise ei duitai tumalokor kinu perigynous or example ठीक है the ovary here is said to be half inferior yat ami ki koiso ovary to half inferior hoine adha inferior boli koi aso rose তাছত তোমালোক প্লাম পিচ in epigynous flower the margin of the thalamus is a thalamus to hetu gute cover kori loise ovary to swa gute to cover kori loise dekhisa na picture to upward enclosing the ovary completely aru getting fused with it ya logot fuse hoi goise thik ase the other parts of the flower arise above the ovary hence the ovary is said to be ami ki ko etu ovary to inferior ovary boli koi aso hoine as in the flowers of guava cucumber and the ray florets of sunflower ray florets of sunflower is sunflower ba bahut proshno ahe ठीक है तो राखिबा আৰু মোৰ লাগিছে এবাৰ নিটত সাগে তোমালোক again position of floral parts অপা আহিব সাগে ঠিক আছে মোৰটো লাগি আছে আহিলে নকবা মেমে নিটৰ পেপাৰ কাটে বুলি ঠিক আছে মানে লাষ্ট 5 years of ট্ৰান্সটুট মোৰ এটোৱে লাগি আছে আহিব
Next one, estivation. Estivation মানে কি হয়? Is a petal. Petal বিলাক থাকে petal আৰু sepal তাৰ floral bud to arrangement to কেনেকুৱা হয়নে হেতু বুজাই আছে ঠিক আছে তো ইয়াত তোমালকে চাৰিটা পোৱা velvet, twisted, imbricate আৰু vexillary. Velvet to চোৱা দেখিছানে touching on the margin, no overlap. ঠিক আছে overlap ইয়াত নেদেখা example কি দি আছে calotropis ঠিক আছে calotropis দ্বিতীয়তে চোৱা twisted ইয়াত overlap হৈ আছে marginor with one another দেখিছানে overlapping দেখা পাইছে example cotton, china rose and your lady finger ঠিক আছে next আহিছে imbricate ইয়াত চোৱা overlap হৈছে কিন্তু এটা fixed pattern নাই জাহা তাহা overlap হৈ আছে হয়নে কেজিয়া আৰু your গুলমোহৰ last and most important vexillary বহুত প্ৰশ্ন हुदे about vexillary তো ই প্ৰথমটো সব papillonaceous হয় three types of petal ঠিক আছে pattern scene সবতে ডাঙৰটো কি বুলি কৈছো দেখিছানে তিনটা টাইপৰ এনেকুৱা হয় বস্তুটো যদি ভালকে চোৱা তোমালোকে ঠিক আছে এনেকুৱা হয় তো একদম ডাঙৰটো কি বুলি কৈ আছো আমি স্ট্যান্ডার্ড বা ভেক্সিলাম বুলি কওঁ যেটো এটা হয় দেন নেক্সটটো আমি কি কৈছো মিডল গিটাক আমি কৈছো উইংস দুটা আছে দেন ভিতৰৰ ফালে কি আছে কিল এগেইন দুটা আছে ঠিক আছে এক্সাম্পল কি হৈছে পিস আৰু বিনস এবিলাকৰ ক্ষেত্ৰত তোমালোকে পোৱা নেক্সট another important আগৰ প্ৰায় আমাৰ টাইমৰ প্ৰায় কোকোনাট ড্ৰুপ এটো খুব উদে ফ্ৰুটৰ কথা ঠিক আছে ম্যাঙ্গোটো ড্ৰুপ হয় আৰু এটো ম্যাঙ্গোৰ এডিবল পাৰ্ট কোনটো হয় যেটো মেজোকাৰ্প হয়নে হেটো হৈছে এডিবল ফ্লেশি ইনাৰ ইজ টোনি এন্ডোকাৰ্প ভিতৰটো ইজ এ গুটি তোমালোকে এটা ম্যাঙ্গো সিজন আহি আছে হয়নে ম্যাঙ্গো সিজন আহি আছে তোমালোকে সবেটো তোমালোকৰ সকে প্ৰিয় ফলটো ম্যাঙ্গোই হয় হয়নে আম কাৰ প্ৰিয় মোৰটো বহুতে প্ৰিয় বেছিকে ম্যাঙ্গো খাই লব নালাগে একদম সুগাৰ স্পাইক কৰে দেই বহুত যদি আম খোৱা এটা চোৱা তোমালোকৰ আমটো যেতিয়ালৈকে কেঁচা হৈ থাকে মাহতে কইনো পইনত হবলে দে পইনত নোহাকে নাখাবি পেট বেয়া কৰিব ইউ হ্যাভ সিন ইউ হ্যাভ হাৰ্ড মাহতে আমাক মানা কৰে হয়নে যেটা তোমালোকে চোৱা আচাৰ বনাবলে যোনটো মানে আম ইউজ কৰে যেটা দুফাল কৰে ইজিলি কাটি যায় কিন্তু এটা টাইমৰ পিছত আমটো দুফাল কৰিব নোৱাৰা হৈ যায় টাইট এটা লেয়াৰ এটা মানে সেই সিটটো যে আছে সিটটো ওপৰত এটা লেয়াৰ এটা পৰে এটো দেখিছানে দ্যাট ইজ ইয়োৰ ষ্টোনি এন্ডোকাৰ্প समझ में आयो বুজিছা কোকোনাটটো ড্ৰুপ হয় আউটাৰ শিলটো তাকি হয় হেতু এই যে এখিনি হৈছে এপিকাৰ্প মেজোকাৰ্প হাস্ক ও ইয়া একদম বাহিৰটো এপিকাৰ্প তাৰপিছত এখিনি হৈছে এখিনি কি হৈছে যিখিনি এনেকে ফাইব্ৰাছ টাইপৰ যে দেখিছা নাৰিকল এগেইন বিহু আহি আছে নাৰিকলৰ সবে চাগে পিঠা বনাবই ঘৰত হয়নে নাৰিকলৰ লাৰু তোমালোকে বনাবা তো তোমালোকে নহয় অবিয়াসলি তোমালোকৰ মাহতে বনাব তোমালোকেটো পিঠাহে এতিয়া জেনজিস বিলাকে কি বুলি কব আমি নাৰিকলক পিঠা বুলি কওঁ তোমালোকে কি বুলি কবা তোমালোকৰ কাৰণে কি হ'ব এতিয়া চোৱা সেই যে নাৰিকলটো তোমালোকে প্ৰথমতে বাকলিটো গুছালা বাকলিটো গুছাৰ পিছত এনেকা ব্ৰাউন যে পোৱা হয়নে অকমান খুৰদুৰা ফাইব্ৰাছ টাইপ দ্যাট ইজ ইয়োৰ সি মেজোকাৰ্প হাস্ক core of coconut তাৰ ভিতৰত ঠিক আছে ইনাৰ শেল ইজ ইয়োৰ এন্ডোকাৰ্প দেখিছানে ভিতৰৰ ফালে যেটো আছে হেতু হৈছে এন্ডোকাৰ্প ওকে যেটো ব্ৰাউনিশ টাইপৰ হৈ থাকে ন এটো অটৰুৱা পিছত এটা ব্ৰাউনিশ হৈ থাকে দ্যাট ইজ ইয়োৰ এন্ডোকাৰ্প তাৰ ভিতৰত এখিনি যে দেখিছা এগেইন দুটা এন্ডোস্পাৰ্ম ঠিক আছে কোকোনাটৰ যেটো ফ্লেশ হয় এন্ডোস্পাৰ্ম টিস্যু আৰু হেতু বহুত নিউট্ৰিয়েন্টস আছে মানে তাত সেই কাৰণে চাবাচোন ডক্টৰৰ ওচৰত যেতিয়া যোৱা ডক্টৰ ভিজিটৰ ওচৰত তেতিয়া তোমালোকক ডক্টৰে কি কয় কিবা যদি ধৰিলো আমাৰ বডি ডেফিচিয়েন্সি আছে তেতিয়া কৈছে নাৰিকলৰ পানী খাবা হেতু মানে এটো কোৱা নাই ৰিয়েলৰ প্যাকেজটো কথা মই কোৱা নাই নট অনলি ৰিয়েল বহুত আজিকালি বনাই বাট দ্যাট অৰিজিনাল যেটো আমি ডাবৰ পানীটো যে খাওঁ হেতু কথা কয় গম পাইছানে তাৰো দুটা আছে সেলুলাৰ আৰু তোমালোকৰ নিউক্লিয়াৰ ঠিক আছে যেটো এন্ডোস্পাৰ্ম আছে যেটো ওয়াটাৰি ফ্ৰী এন্ডোস্পাৰ্ম আৰু সেলুলাৰ ফ্ৰী নিউক্লিয়াৰ যেটো একদম পানী হেতু ফ্ৰী নিউক্লিয়াৰ এন্ডোস্পাৰ্ম হয় আৰু যেটো অকমান এনেকা টাইট হৈ গৈছে দ্যাট ইজ ইয়োৰ সেলুলাৰ ঠিক আছে coconut water চোৱা cotyledon droop is formed from monocarpillary superior ovary হয়নে আৰু এটো hypogynous হয় to form fruit আৰু এটো one seeded এটা seeded হয় বুজিছা সিটটো চোৱা সিট কোড থাকিব এমব্ৰায়ো থাকিব আৰু এন্ডোস্পাৰ্ম থাকিব সিট কোড দুটা থাকিব বাহিৰটো আউটাৰটো টেস্টা ইনাৰটো টেগমেন্ট হয় এমব্ৰায়ো তোমালোকে এমব্ৰায়নল এক্সিস আৰু cotyledon পাবা ঠিক আছে এন্ডোস্পাৰ্ম এটো কি হয় টিস্যু
মানে যেটো আমি সিডৰ ভিতৰত পাওঁ ই কি কৰি আছে ই প্ৰভাইড কৰিব নিউট্ৰিয়েন্টস ঠিক আছে নাৰিশমেন্ট ডেভেলপ আফটাৰ ডাবল ফাৰ্টিলাইজেশনৰ পিছত তোমালোকৰ এই যে দেখিছিলা থ্ৰাইজেন কেনেকৈ হয় দুটা তোমালোকৰ মেল গেমেট হয় ন এটা গৈ প্লে এক্সেলৰ লগত লাগে আনটো গৈ প্লে যেটো টুৱাইজ এন পোলাৰ নিউক্লিয়াই বনাই ন সেই টুৱাইজ এনৰ লগত আৰু এটা এন লাগি প্লে থ্ৰাইজেন দ্যাট ইজ ইয়োৰ এন্ডোস্পাৰ্ম ঠিক আছে ফাউন্ড ইন মনোকটস মেইনলি মনোকটছত পায় দেন ডাইকট সিড আৰু ইয়াৰ কথা মই ভালকে তোমালোকক আৰু আহি আছে ক্লাसेस তেতিয়া কম সিড কোডটো হেতে দেখিছা না আউটাৰটো টেস্টা ইনাৰটো টেগমেন্ট হয় হাইলাম থাকিব ঠিক আছে হাইলাম বুলি এটা পইণ্ট এটা থাকিব অ্যাটাচমেন্ট উইথ ফ্ৰুট ইট ইজ স্কাৰ অন দা সিড কোডত এটা স্কাৰ নিচিনাকে দেখা পাবা মাইক্ৰোপাইল ইট ইজ আ পোৰ এবভ দা হাইলামৰ ওপৰত যোনটো পোৰ হয় which helps in exchange of gaseous exchange to হ'ব লাগিব ন বিকজ সিডটো যদি চাব যোৱা মৰি যোৱা নাই তে সিডত কি হয় তোমালোকৰ পানী হেতৰ বডি বা পানীটো একদম ৰিডিউস কৰি প্লে 10 to 15% থাকে বাকিখিনি নাইকিয়া হৈ যায় পানী হেতু ৰিডিউস ফৰ্মত থাকে যাতে হেতু আমি বেছি দিনলৈকে ষ্টৰ কৰি ৰাখিব পাৰো যেতিয়া ফেভৰেবল কন্ডিশন আহিব তেতিয়া আকৌ জাৰ্মিনেট হ'ব পাৰে সেইকাৰণে মই কওঁ যে সিড ইজ আৱাৰ পোৰ্টেবল ট্ৰী আমি পকেটত লৈ প্লে ঘূৰি ফুৰিব পাৰো টেকনিক্যালি হেতুৱে হয় চাবা ঠিক আছে এমব্ৰায়স বা প্লুমুল শুট আৰু ৰেডিকেলৰ পৰা ৰুট ওলাব এক্সাম্পল কি হয় বিন গ্ৰাম পি মাষ্টাৰ্ড এইবিলাক দেখিছা যদি এন্ডোস্পাৰ্ম এবসেন্ট আছে কেটেমান তোমালোকে এক্সেপশন পঢ়িবলৈ আছে চোৱা এতিয়া ডাইকট আৰু কিন্তু কেস্টৰৰ জায়গা তোমালোকে এন্ডোস্পাৰ্মটো পাবা ঠিক আছে এই কেস্টৰটো মনত ৰাখিবা নেক্সট হৈছে মনোকট এন্ডোস্পাৰ্ম ইয়াত জেনাৰেলি প্ৰেজেন্ট থাকে সিড কোড আউটাৰটো কি হয় টেস্টা ইনাৰটো টেগমেন্ট এলিউৰন লেয়াৰ এটা দেখা পায় এন্ডোস্পাৰ্ম কভাৰিং লেয়াৰ প্ৰটিনেচিয়াছ হয় আৰু ই কি কৰিছে প্ৰভাইড কৰিছে নাৰিশমেন্ট ঠিক আছে মনোকট সিড কোড ইজ মেম্ব্ৰেনাছ আৰু ফিউজড উইথ ফ্ৰুট ৱাল এমব্ৰায়ো প্লুমুল কলিপ্টাইল ঠিক আছে ৰেডিকেলত কি আছে কলিঅৰাইজা যেটো প্লুমুল আছে তাক কি কভাৰ কৰিছে কলিঅপ্টাইল আৰু যেটো ৰেডিকেল আছে তাক কলিঅৰাইজা দি প্লে কভাৰ কৰি থৈছে স্কুটেলাম আছে স্কুটেলাম এটা পোৱা যায় হেতু শিল শেপেড কটলেডন হয় ঠিক আছে শিল শেপেড সিঙ্গল Next, you need to know again placentation about both प्रश्न आइसे so marginal, axial, parietal, free central और basal. Again, you have to understand you have to keep in your memory the examples. First is your margin, placenta forms ridge along ventral suture. होने पीर क्षेत्रत सबा এনেকে ইয়াত থাকে ঠিক আছে in two rows मटर का दाना that is your P axial placentation present in the middle ठीक है ovules attached to the placenta multilocular ovary example की है tomato lemon china rose then parietal inner wall of the ovary have placenta bitor placenta ase and ovules attached to it ovary is one ठीक है chambered example की होइसे mustard aru argemone pre-central so placenta central ovary one unilocular chambered primrose dianthus basalot so placenta at base of ovary होने single ovule attached to placenta sunflower aru marigold ठीक है now acha for your convenience moi ki korisu tumalokor NCERT to etue ase মানে এটাই ফ্যামিলি দিয়া আছে মই বাকি কিটা ফ্যামিলিও কিন্তু তোমালোকৰ বাবে লৈ আনিছো দেই গ্ৰামিনী এস্টেৰেসি মানে মালবেসি তিনটাই লাগে আমাক তো মই গুটে কিটা লৈ আনিছো তোমালোকৰ ঠিক আছে প্ৰথমটো চোৱা সেমি টেকনিক্যাল ডেসক্ৰিপশন কি হয় চোৱা BR होइसे ब्रैकेट कोबा EBR E ब्रैकेट K for calyx C for corolla P for perianth A for androecium G for gynoecium ঠিক আছে যদি G তলত আছে এটো সুপিৰিয়ৰ আৰু যদি G ওপৰত আছে এটো ইনফিৰিয়ৰ বুজাই আছে ঠিক আছে অ্যাক্টিনোমৰফিক যদি এনেকে প্লাস আছে আৰু যদি এনেকা ডিভিজনৰ সাইন আছে তেনে হলে এটো জাইগোমৰফিক K আৰু 5 যদি লিখা আছে ঠিক আছে calyx ফ্ৰী ঠিক আছে আৰু যদি হেৰি ভিতৰত নাই এটো কি বুলি কয় ব্ৰকেটৰ ভিতৰত নাই যদি ব্ৰকেটৰ ভিতৰত আছে মানে ফিউজড হয় C5 petals 5 আৰু এটো ফ্ৰী হয় দেই C আৰু যদি ব্ৰেকেটৰ ভিতৰত আছে that means 5 petals fused C5 A5 আৰু যদি এনেকি কানেক্টেড হৈ আছে তেনে হলে 5 stamen attached to 5 petals ঠিক আছে epipetalous condition G5 5 carpels free G5 আৰু যদি ব্ৰেকেটৰ ভিতৰত আছে that means fused ঠিক আছে This was Solanaceae it was the largest commonly called আমি কি কও potato family বুলি হয়নে widely distributed in tropics subtropics and even temperate zones vegetative characters plants mostly ki ase herbs shrubs rarely small trees stems hoine herbaceous rarely woody aerial erect cylindrical branch solid or hollow hairy or your glabrous underground stem jak ami ki ko potato hoine
আৰু পটেটোৰ সাইন্টিফিক নেম কি হয় Solanum tuberosum লিভস কি হয় ইয়াত অল্টাৰনেট তাৰছত সিম্পল হ'ব ৰেয়াৰলি কেতিয়াবা আমি পিনেটলি কম্পাউণ্ড পাওঁ পিনেটলি মানে কেনেকুৱা নিমৰ যেটো পাতটো যে স্ট্ৰাকচাৰটো তেনেকুৱা এক্সটিপুলেট হয় ভেনেশন কি হ'ব পাৰে ৰেটিকুলেট ফ্লোৰেল ক্যাৰেক্টাৰ্স কি আছে সবা ইনফ্লোৰেসেন্সৰ ক্ষেত্ৰত সলিটাৰী হয় এক্সিলাৰী হ'ব বা সাইমোস দুইটাই পাব পাৰে এজ ইন Solanum মানে ফ্লাৱাৰৰ ক্ষেত্ৰত সবা বাইসেক্সুৱেল পাবা আৰু এক্টিনোমৰফিক ক্যালিক্স কি দেখি আছে সিপলস সেপল পাঁচটা হ'ব ইউনাইটেড থাকিব পাৰজিস্টেন্ট আৰু ভেলভেট এস্টিভেশন Corolla, petals 5, united velvet estivation. ठीक है? Endoecium swa, stamens 5, epipetalous. Gynoecium, bicarpillary, obligatory placed, syncarpus hoy. ठीक है? Ovary superior, bilocular. Placenta क्यों swollen with many ovules. Exile. Fruits तुम्हारे के berry बा capsule लेखा seed बहुत बेसी रखी वो बड़े many. Endospermous. Floral formula देखी जाए. ऐतो अच्छा. Floral formula तो I think याद लिखा है. This. ऐतो माने क्यों है? Actinomorphic. এটো মানে কি হয় মেল ফিমেল একেলগে আছে দ্যাট মিন্স ইউ আর বাইসেক্সুৱেল ঠিক আছে দেন ক্যালিক্স আৰু ব্ৰেকেটৰ ভিতৰত আছে কি বুজাইছে যদি ব্ৰেকেটৰ ভিতৰত আছে ফিউজড হয়নে তাৰপিছত তোমালোকৰ এন্ড্ৰোচিয়াম ঠিক আছে অ নহয় ক্যালিক্স অফিসত কৰোলা আহিব কৰোলা এগেইন তোমালোকৰ চোৱা ব্ৰেকেটৰ ভিতৰত বুজাইছে মানে কি ফিউজড দেন এন্ড্ৰোচিয়াম আছে এন্ড্ৰোচিয়াম 5 পাঁচটা আছে হয়নে আৰু এনেকি আছে that means epipetalous condition gynoecium দুটা আছে ঠিক আছে দুটা আছে আৰু তাকো fused হয় আৰু gynoecium টো কি হয় তোমালোকৰ syncarpus ovary superior ফলফল আহিব বুজি পাইছা কেনেকে লিখে economic importance of many plants belonging to this familiar source of food like your tomato brinjal potato and spice like your chili medicine ki ase belladonna ashwagandha fumigatory ki hobo pare tobacco ornamentals ot ki pai ase petunia so etu arrangement to sai loa bahiro to ki hoise sepals tar bitor ki ase petals hoine এন্ড্ৰোচিয়াম গাইনোচিয়াম দেখিছানে কেনেকে আছে ফিউজড আছে নে নন ফিউজড আছে সব বুজাই আছে ঠিক আছে তো সোয়া যদি এনেকে প্লাস আৰু মানে গোলটোৰ ভিতৰত আছে কি বুজাইছে এক্টিনোমৰফিক কৈ আছে হয়নে বাইসেক্সুৱেল দেখিছানে বহুত আছে দেন তোমালোকৰ কে এন ক্যালিক্স টু সি নহয় দে ক্যালিক্স টু কে কৰোলাটো আমি সি মানে ৰিপ্ৰেজেন্ট কৰি আছো ক্যালিক্সত সোয়া ব্ৰেকেটৰ ভিতৰত আছে কাৰণে আমি পাঁচটা ফিউজড বুলি বুজাই আছো ঠিক আছে তাৰছত কৰোলা এগেইন তোমালোকৰ ব্ৰেকেটৰ ভিতৰত আছে কাৰণে আমি পাঁচটা কি কম আছে ফিউজড এন্ড্ৰোচিয়াম পাঁচটা আছে কিন্তু ফ্ৰী হয় আৰু এনেকে আছে মানে কি এপিপেটালাস কন্ডিশন ঠিক আছে গাইনোচিয়াম সোয়া দুটা আছে বাইকার্পিলারি এটা ইয়াত সোয়া এটু হয়নে ক্যালিক্স ক্যালিক্স মান পাঁচটা আৰু ফিউজড হয়নে কোনোটো সেপাৰেট নাই ফিউজড হৈ আছে নেক্সট সোয়া তাৰপিছত কি দিছে কৰোলা ঠিক আছে কৰোলা পাঁচটা ফিউজড হৈ আছে একেলগে আছে দেন কি আহি গল তোমালোকৰ এন্ড্ৰোচিয়াম পাঁচটা আছে এন্ড্ৰোচিয়াম 1 2 3 4 5 হয়নে ইন এপিপেটালাস কন্ডিশন কৰোলা এপিপেটালাস কেলে দেখিছানে জয়েন হৈ আছে ঠিক আছে নেক্সট সোয়া গাইনোচিয়াম আছে উইথ টু কাৰ্পেলস দুটা কাৰ্পেল আছে হয়নে বাইকাৰ্পিলাৰি সিনকাৰ্পাস আৰু ই ওভেৰিটো কি হৈছে সুপিৰিয়ৰ হয় সো বস্তুটো এনেকে বনাই তোমালোকৰ ফ্লোৰেল ডায়াগ্ৰামটো এনেকে থাকে ঠিক আছে তো 5 ক্যালিক্স ভেলভেট এস্টিভেশন এজ নো ওভাৰল্যাপিং হয়নে ভেলভেট এস্টিভেশন দেখা পাইছা পাঁচটা কৰোলা আছে 5 stamen attached to the petals হয়নে এন্ড্ৰোচিয়াম বাইলোকুলাৰ ovary gynoecium with exile presentation এই presentation টো কি হয় exile and ইয়াৰ পৰা প্ৰশ্ন আহে দেই তাৰ লগতে নিটত তোমালোকৰ বাকি কিটা আছে যেনেকে ফ্যামিলি গ্ৰামিনি হয়নে এইটা তোমালোকৰ কিন্তু বুকত নাই এনসিআৰটিত নাই কিন্তু তোমালোকৰ নিটৰ বাবে you need to understand ঠিক আছে so I have added this গ্ৰামিনিত কি আহিব পাৰে rice wheat barley oat maize sugarcane bamboo millet এবিলাক সব ঠিক আছে তো ইয়াত পেলিয়া পাই ব্ৰেক্স এন্ড ব্ৰেক্টিউলস ঠিক আছে 2 in number inferior and superior পেলিয়া পাবা লজিক্যাল পাবা পেৰিয়েন্ট দুটা ইন নম্বৰ এন্ড্ৰোচিয়াম কিমান তিনটা গাইনোচিয়াম এটা বা তিনটা হ'ব পাৰে তো ইয়াৰ পেলিয়াটো এটো সোয়া লজিক্যালস বুজাইছে a 3 + 3 গাইনোচিয়াম 1 2 3 ঠিক আছে this is the floral formula ঠিক আছে তোমাক যদি লাগে এটো হৈছে floral formula of your family gramini
ক্ৰেমিনিৰ ফ্লোৰেল ফৰ্মুলা হৈছে এইটো চাই লোৱা ঠিক আছে Asteraceae largest family হয় example কি হয় sunflower marigold chrysanthemum garden lettuce হয়নে inflorescence কি হয় capitulum বা head হ'ব পাৰে symmetry কি হয় ray floret থাকিব পাৰে বা disc floral দুইটাই হ'ব পাৰে ঠিক আছে ray আৰু disc দুইটাই তোমালোকে পাবা সেইকাৰণে ইয়াত দুটা দেখিছা picture ray floretor এনেকে লিখে আৰু তোমালোকৰ disc floretor এনেকে লিখে চোৱা এনেকে আছে আৰু এটো means কি হয় continuous বহুতখিনি আছে সেইকাৰণে ডট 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 দিয়ে বুজিছানে তো আমি ৰে ফ্লোৰেটৰ ফৰ্মুলাটো কেনেকৈ লিখো পাৰ্চেন্টেজ সাইনটো কি বুজাই আছিল এনিবডি এটো ইনফেৰিয়ৰ দেই এটো হৈ গৈছে তোমালোকৰ ৰে ফ্লোৰেটৰ আৰু ডিস্ক ফ্লোৰেটৰ চোৱা এটাকো বাইসেক্সুৱেল পাইছা হয়নে Bisexual, unisexual দুটা হ'ব পাৰে calyx, sepal, hairy, pepas বা scales পাই corolla কিমান আছে petal হয়নে calyx 5 pentamerous endoecium epipetalous gynoecium G2 হয়নে আকৌ একেলগে আছে inferior ovary bicapillary syncarpus placentation কি হ'ব basal fruit কি হ'ব calypsella seed non endospermic হয় last is your Malvaceae family Malvaceae টো কেনেকৈ লিখে চোৱা again you should know কেতিয়াবা দি দিব পাৰে হয়নে এটো মানে ইনফিনিটি কৈ আছে দেই আকৌ গাইনোচিয়াম 5 to infinity ঠিক আছে Malvaceae so example কি দি আছে cotton china rose lady's finger হয়নে lady finger mucilage present থাকিব পাৰে star shaped hair present inflorescence কি হয় generally cymose হয় symmetry দেখি যায় bisexual unisexual calyx sepal 5 হয়নে আৰু এটো ফিউজ হৈছে velvet estimation corolla sepal 5 আকৌ ফিউজ হৈছে androecium কি হয় monoadelphous e epipetalous gynoecium G হয়নে আকৌ দুটাৰ পৰা ইনফিনিটি হ'ব পাৰে ঠিক আছে দুটাৰ পৰা ইনফিনিটি হ'ব পাৰে pentalocular gynoecium superior ovary placentation কি হয় axil fruit locular capsule seed হৈছে non endospermic ঠিক আছে non endospermic আহি গল কি PYQ দেখোন আহিয়ে গল চলো our মানে chapter is over মই তোমালোকক ইভেন যিখিনি এক্সট্ৰা আছিল এটো চ্যাপ্টাৰত মৰ্ফোলজি তোমালোকৰ তিনটা ফ্যামিলি এক্সট্ৰাকে দিয়া আছিল মই হেগিটাও কিন্তু দি দিছো ঠিক আছে ইয়াতে আছে এই তিনটা ফ্যামিলি ভালকে চাই লবা কোনবা যদি ৰেকৰ্ডিং চাইছা তেনে হলেও ইয়াত কিন্তু আছে ঠিক আছে the roots that originate from the base of the stemor baseৰ পৰা কোনটো root শুনিব কবা fibrous primary roots prop roots lateral roots কোনটো root হ'ব আৰু বাকি গিটাৰ মু কথাও কবা যদি prop root হয় ঠিক আছে বাকি গিটাৰ root কি হয় এনে মই prop root কোনো নহয় এগাল মানে prop rootে আনসাৰ মাৰিব মই জানো आंसर কি হ'ব आंसर क्या है ए
fibrous ঠিকই একদম স্টেমৰ বেছত মই যেটো তোমালোকক প্ৰথমতে দেখাইছিলো হেতুৱে হৈছে তোমালোকক ফাইব্ৰাছ ৰুট হয় ঠিক আছে প্ৰাইমেৰী ৰুটটো কি হয় এই ট্যাপ ৰুটৰ পিছত যে এনেকে সাইডে সাইডে যে ওলাই প্ৰাইমেৰী দেন সেকেন্ডাৰী তাছত তোমালোকৰ টাৰশাৰী হয়নে প্ৰপ ৰুটটো কি হয় বানিয়ান ট্ৰি দেখিছা না এনেকে মস্তকে ব্ৰাঞ্চেছ পৰা এনেকে ওলাই যে lateral roots to a sider roots খিনিক আমি lateral roots বুলি কওঁ হয়নে তো answer is your E next to প্ৰশ্ন roots play insignificant role ঠিক আছে in absorption of water কি আছে so pea wheat sunflower আৰু pistia roots play insignificant role insignificant মানে কাম নাই ইয়াত in absorption of water কোনটো pea wheat sunflower আৰু pistia answer কি হ'ব anybody आंसर क्या होगा एनीबडी अच्छा बी क्यों भाविसा बी तो की होय হুইটৰ ৰুটৰ কি কাম নাই নেকি এবজৰ্পচন অফ ওয়াটাৰ হুইটটো কোত থাকে মাটিত থাকে না পানীত থাকে মই তোমালোকক টেকনিক্যালি আনসাৰ কৈয়ে দিছো সোৱা ইয়াত কৈ আছে ইনসিগনিফিকেন্ট সিগনিফিকেন্স নাই মানে দৰকাৰী নহয় বুজিছানে একো সিগনিফিকেন্স নাই তাৰ কোনটো হয় क्या होगा आंसर बोलो মই কৈছো সোৱা আনসাৰটো হৈছে পিস্টিয়া কোত থাকে ওয়াটাৰ হয়নে তো এবজৰ্পচন অফ ওয়াটাৰটো দৰকাৰ নাই তেওঁলোক ওয়াটাৰত ফ্লোট কৰি থাকে হয়নে বাকি কিটা কিন্তু গুটে কিটা এবজৰ্পচনৰ কাৰণে লাগে মাটিত আছে তো সয়লৰ পা they need to extract the nutrients they need to absorb the nutrients water right so this next প্ৰশ্ন সোৱা The leaflets are modified into pointed hard thorns in citrus and bougainvillea. Citrus মানে যিকোনো টেঙা জাতীয় প্লান্টস ঠিক আছে bougainvillea তো গম পাইছাই তুমি নহলে হয়নে হেতুই আৰু হে গানটোৰ পিছত তোমালকে সবে bougainvillea চিনি পোৱা Axillary buds form slender আৰু spirally coiled tendrils in cucumber and pumpkin. Stem is flattened. আচ্ছা ইয়াত correct ঠিক আছে and fleshy in opuntia and modified to perform the functions of leaves. Rhizophora shows vertically upward growing roots that helps to get oxygen from respiration. Subaerially growing stems in grasses and strawberry helps in vegetative propagation. Choose the correct answer. আচ্ছা আগতে তোমালোকৰ এই চ্যাপ্টাৰটো কোন ডাঙৰ আছিল বহুত কিবা কিবি এক্সাম্পলস আছিল এতিয়া লাহে লাহে বহুত খিনি কাটি দিছে দেই বুঝছানে কাটি দিছে তো সাবা কি কৈছে আনসাৰটো সি why do you think C তোমালোকৰ মই আনসাৰ পঢ়ি পেলাই মই নিজে C ন তোমাৰ মতে C হয় মানে তোমাৰ মতে এটো ভুল দা leaves are modified into pointed hard thorns citrus আৰু bougainvillea ठीक है प्रश्न Axillary buds form slender or spirally coiled tendrils in cucumber and pumpkin. Stem is flattened and fleshy in opuntia. Sorry. कुछ भी बोल देती हूँ ना. और next to क्या है तुम्हारे opuntia modified to perform the functions of leaves. Yes. Next to क्या है rhizophora shows vertically upward growing roots. Yes. आगोते affiliate नहीं. ठीक है तो এনেকে grow হয়. আৰু ই কি কৰি আছে হেল্প কৰে অক্সিজেন লবলে তো আগতে আছিল হয়তো তোমালকে এটো আনসাৰ নাজানিব পাৰা ঠিক আছে এতিয়া মানে এখিনি বস্তু এনসিআরটি পটৰাই দিছে তথাপিও যেটো ৰিসেন্ট মই ৰাখিছো এতিয়া সোৱা এটা আনসাৰৰ পৰা তোমালকে বহুত আনসাৰ উলিয়াব পাৰা leaflets are modified into pointed thorns in citrus আৰু leaflets পৰা হৈ আছিল জানো মডিফিকেশন টু লিফৰ আছিল নে ষ্টেমৰ আছিল মোক জনাবাচোন আনসাৰ এই ভুল ঠিক আছে এটো আছে আৰু এটো আছে বি সি তো শুদ্ধ হ'ব Axillary buds form কি হৈছে slender আৰু spirally coiled tendrils
যেটো তোমালকে কিউকাম্বাৰ হয়নে টিও আৰু পামকিনত দেখা ঠিক আছে বি টু শুদ্ধ স্টেমছ ইজ ফ্লেটেন হয়নে আৰু ফ্লেশি হয় অপুঞ্চিয়া আৰু মডিফাই কৰা হয় টু পাৰফৰ্ম দ্য ফাংচনছ অফ লিভছ এটো শুদ্ধ ৰাইজোফোৰা shows vertically upward growing roots that help to get oxygen for respiration yes এটো হয় ঠিক আছে D2 হয় আৰু E2 হয় sub aerially growing যিবিলাক stems আছে in grasses আৰু strawberry ই হেল্প কৰে vegetative propagationৰ কাৰণে vegetative propagationৰ কাৰণে সহায় কৰে এটো শুদ্ধ নেক্সট প্ৰশ্ন ঠিক আছে given below are two statement one is label that means assertion and reasoning ठीक है very important assertion is a flower is defined as your modified shoot wherein the shoot apical meristem changes to the floral meristem তোমালোকৰ যেটো shoot apical meristem হেতুৱে convert হয় into floral meristem হলে হেতু কৈছে second to reason to কি দিছে internode of the shoot gets condensed to produce different floral appendages laterally at successive nodes instead of leaves ইয়াৰ ভিতৰত শুদ্ধ কোনটো হ'ব so now you answer ঠিক আছে कोई बोल सकता है मुझे इसका आंसर क्या होगा अच्छा एटा मैं आंसर पालो ठीक है एनीबॉडी एल्स कोनबा बेलेके जुने मुक आंसर दिबले बिचारिसा कब पारा ओके सी তোমালোকৰ মতে সি ন লেটস সি পঢ়ো আকৌ এবাৰ কি ফ্লাৱাৰ আচ্ছা শুদ্ধ হয় দেই এটো আনসাৰটো বাৰু শুদ্ধই হয় তোমালোকে জনে জনে আনসাৰ দিছা ইউ পিপল আৰ কাৰেক্ট ঠিক আছে সি এটা সোৱান জনে জনে নাজানে তেওঁলোকৰ কাৰণে ইউ নিড টু আন্ডাৰষ্টেণ্ড ঠিক আছে তোমালোকক মই কি কৈছিলো নোটস থাকে মানে ইয়া পাই আমাৰ লিভস ওলাই ঠিক আছে কিন্তু যেতিয়া ফুল ফুলাৰ সময় হয় যেতিয়া ফুল ফুলিব তো এই যে যেটো তোমালোকৰ সেম হয়নে shoot apical meristem এটা তোমালোকৰ বা shoot portion তো তোমালোকৰ যিবিলাক নোটস আছে হেবিলাক তোমালোকৰ কি হ'ব চেঞ্জ হ'ব মডিফাই হ'বলে যাব ইনটু your floral meristem ঠিক আছে আৰু ইয়াত অকল তোমালোকৰ স্ট্ৰাকচাৰ নহয় স্ট্ৰাকচাৰ আৰু হৰমোনাল চেঞ্জেস আহিব স্ট্ৰাকচাৰাল and your hormonal changes ঠিক আছে তোমালোকে দেখা পাবা কিছুমান হৰমোনস আছে লাইক your cytokinin ইউজ হ'ব ইয়াত ঠিক আছে দেন স্ট্ৰাকচাৰালি কেনেকৈ চেঞ্জ হ'ব চাবা এতিয়া ধৰি লও এনেকৈ আছে ঠিক আছে প্ৰথমতে কি হ'ব সেপল তাৰ পিছত তোমালোকৰ কি হ'ব পেটেল সৰি সেপল পেটেল ঠিক আছে এন্ড্ৰোশিয়াম লাহে লাগে গাইনোশিয়াম ঠিক আছে বনিলে আৰু এটোৱে ফুল মানে কমপ্লিট কনভার্ট হৈ বলা তোমালোকৰ প্ৰপাৰ এটা ফুল বনি যায় বুজিছানে এখিনি তো এনেকৈ কনভার্ট হয় সেইকাৰণে এই প্ৰশ্নটোৰ আনসাৰটো সি হয় ইয়াতে ক'লে যে ফ্লাৱাৰ ইজ ডিফাইন্ড এজ মডিফাইড শুট হয়নে মডিফাইড শুট নিচিনাকৈ ডিফাইন কৰা হৈছে wherein shoot apical meristem যেটো আছে হেতু চেঞ্জ হৈ আছে ইনটু your floral meristem দুই নম্বৰতে সোৱা internode of the shoot যেটো আছিল হয়নে এটো গেট হৈ কনডেন্স হৈ যাব আৰু ফুললে মডিফাই হৈ গৈ থাকিব to produce different floral appendages laterally at successive nodes instead of leavesৰ জায়গাত কি আহি যাব নোটছৰ জায়গাত তোমালোকৰ floral মানে structures বিলাক you are getting my point Next प्रश्न which of the following is an example of a zygomorphic flower P chili petunia datura NEET 2025 एकदम recent अब बोलो now आ गया तुम लोग का example वाला anybody और please दे no cheating आंसर दिया स्टार्ट दी ए ठीक है I can see A yeah P Next प्रश्न which one of the following is an example of actinomorphic या ভিতৰত actinomorphic কি হয় NEET 2024 zygomorphic actinomorphic বা বহুত প্ৰশ্ন খুদি আছে কি হয় datura casia paisum sesbania বুলি এনিথিং তোমালোকৰ মৰ্ফোলজিত আছিল নে মেনশন anybody বলো কি হয় আনসাৰটো কি হয় datura ঠিক আছে আমাৰ আৰু এটা চ্যাপ্টাৰ কমপ্লিট কৰিব লাগে হেকাৰণে মই অকমান ফাস্ট কৈ আছো मैच द फॉलोइंग ठीक है अब करो ठीक है मैं কৰি ন তোমালোকৰ লগত ओके मुझे आंसर मिल गया है
Now it's your turn. See, answer दिया दे दो भाई. Answer. अच्छा आंसर ए नेকি तो ए হয়নে নহয় आंसर तो एक ठीक है কৈছা बा भाई तुम लोगों को आ रहा है सॉरी लेट हो गलो इट्स ओके I can understand. Already এটা chapter complete হৈ গল একো বেছি লস হোৱা নাই তোমাৰ জাস্ট এটা chapter হে নহলগে হয় নাই একো নাই you will be getting the record okay we have the records ইয়াৰ পিছত তোমালোকৰ ৰেকৰ্ড হৈ যাব ৰেকৰ্ডেড ফৰ্মটোত গৈ পেলাই তুমি চাই লবা ঠিক আছে মিস্টাৰ প্ৰেম are you প্ৰেম চৌধুৰী Epiphyllus lily perigynous peach sorry next প্রশ্ন again match the following তোমালোকক কোনটা মই দিছো চাই লও দেখিছানে basal axial parietal এটো বহুত আহি আছে তো you have to remember all the examples ठीक है जितना भी examples है सब कुछ तुमको करना पड़ेगा आंसर B কেনেকে হ'ব ৰে তোমালোকৰ আনসাৰ চালে কিবা মই শক খাই যাও হাউ ক্যান ইউ সে B পড়ো ফোন চালে মানে বহুত বেছি ডিস্টারবেন্সেস হৈ যায় জানানে সেইকাৰণে মই পৰাপক্ষত ফোনটো মানে এভয়েড কৰিব বিচাৰো বাট তোমালোকে যেটো আনসাৰ দি আছে আই হ্যাভ টু সি উপায় নাই A3 B টো কোনো পধ্যেই নহয় এও নহয় ঠিক আছে मास्टर तुमको पैराइटल असले before अच्छा है दुइटा হৈ আছে हां अब एक आंसर विल बी एन योर झटका ओके प्राइम रोज तो मैं फ्री सेंटल पाइसलो है ने आंसर नंबर सी आउच नॉट बी इट्स सी नेक्स्ट प्रश्न अगेन मैच द फॉलोइंग खौफ हो चुका है अभी है ना खौफ बन रहा है तो कोरिया दियो मोनोएडल फर्स्ट चाइना रोज डायडल फर्स्ट তোমালোকে কি পাবা পিট আসলে পলিএডল ফার্স্ট সাইট্রাসোড এপিফাইলাস লিলি ঠিক আছে आंसर नंबर ए যেটা বহুত টাফ লাগি আছে কারণ আই হ্যাভ টু কমপ্লিট অ্যানাদার চ্যাপ্টার ঠিক আছে अगेन রোজ পি কটন ম্যাঙ্গো এটা আনসারটো তোমালোকে তুমি জানানে এটা আনসারতে এন্ড দ্য মোস্ট ইজিয়েস্ট আনসার এটাতে গুটে আনসারটো ওলাই যাব চাবা हो गया आंसर नंबर ए बाकी किटा চাইলো रोज কি হয় পেৰিগাইনাস পি ক্ষেত্ৰত কি দেখিছো আমি মাৰ্জিনাল প্লাসেন্টেশন কটন হৈছিল টুইস্টেড এস্টিভেশন হয়নে দেখিছা না এনেকে মিক্স প্ৰশ্ন দিব পাৰে দেই another answer in a calotropis estivation is now you have to remember the estivation wala part ठीक है so बोलो calotropis estivation is velvet maxillary imbricate twisted की होबो क्या है बोलो बोलो बोलते जाओ आंसर देते जाओ लेट मी सी तुम्हारे चैट्स इमान स्लो के लिए मुझे तो सब कुछ दिखाई दे रहा है यार आंसर तो क्या हुआ आंसर नंबर ए ठीक है वेलवेट नेक्स्ट हुआ एक्साइल प्लेसेंटेशन है ना इज ऑब्जर्व्ड इन कोड ऑब्जर्व करिছে टोमेटो डायंथस पी चाइना रोज पिटुनिया लेमन मास्टर्ड क्यूकम्बर प्राइम रोज देन তোমালোকৰ चाइना रोज আৰু কি আছিল বিনস আৰু লিউপিনস কি হ'ব
क्या है? आंसर बी. Okay, yeah. China rose, petunia আৰু lemon. Next প্ৰশ্ন. Ray florets have কি আছে? Inferior ovary, superior ovary, hypogynous ovary, half inferior ovary. Ovary related বহুত প্ৰশ্ন সোধে. তো C. বলো. জলদি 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 বলেন. জলদি কবা দেই. आंसर क्या है? আচ্ছা, এজনেহে ৰিপ্লাই দিছে. ইমান গালে চাই পেলাই তোমালোকে এজনেই ৰিপ্লাই দিছা. What happened to Miss Nirmali? কোৱা. আনসাৰ কি হ'ব? মই ক'লে কেনেকৈ হ'ব? নিট মই দিম নে তোমালোকে দিবা? অবভিয়াছলি তোমালোকে দিবা, হয় নাই? ইনফেৰিয়ৰ ওভাৰি. নেক্সট, placentation in which ovules develop on the inner wall of the ovary or at peripheral part is, আমি কি কওঁ তাক? কি বুলি জানিছিলো? Parietal, right? Next, the ovary is half inferior. আমি ক'ত পঢ়িছিলো? Brinjal, mustard, sunflower, plum. Answer. Answer do. কি আছিল answer? Answer কি হ'ব? কোনোবাই ডি কৈছে. তোমালোকে শিওৰ নে ডি? বহুতে ডি কৈ আছা. প্লাম. আচ্ছা ৰ'বা, মই কাটাটো ওলাই আছে ন ডিটো ভালকে. আৰ ইউ চিটিং? মোক চিট কৰি একো নহ'ব. এতিয়া মা দেউতাহঁতে যে কয় কোকোনাট ফ্ৰুট ইজ এ, এইটো আৰু মই টাইম নলওঁ, ড্ৰু, হয়নে? ইন seeds, চোৱা, of cereals, the outer covering of the endosperm separates the embryo by a protein rich layer. সেই লেয়াৰটোৰ নামটো কি হয়? তোমালোকে তাত পাইছা চাগে. আৰু NEET 2025 চোৱা, একদম লাষ্ট ইয়াৰৰ প্ৰশ্ন, হয়নে? বহুত প্ৰিভিয়াছ ইয়াৰ. আনচাৰটো কি হয়? এলিউৰন লেয়াৰ. নেক্সট প্ৰশ্ন. The body of the ovule is fused within the funicle at কিহত? হাইলাম, মাইক্ৰোপাইল, নিউচেলাছ, চালেজা. বলো, মই তোমালোকৰ আনচাৰ চোৱাই নাই. ইউৰান হৈছে চি. আনচাৰ কি হয়? আনচাৰ কি হয়? কোনোবাই কৈছে এ. লেটছ সি. আৰু দুটা মানে আনচাৰ দিয়াহে. I want to see. এ. তোমালোকৰ চেটছ বিলাক ইমান শ্লো কিয় হৈ গৈছে? এ ন হাইলাম. নেক্সট প্ৰশ্ন. The wheat grain has an embryo with one large shield-shaped cotyledon known as, মই কি কৈছিলো? Cuculum. হয়নে? Cuculum হয়. নেক্সট প্ৰশ্ন. The morphological nature of the edible part of coconut, তাক আমি কি কৈছিলো? Cotyledon, endosperm, perisperm, pericarp. কি আছিলে? क्या था? Endosperm, right? Next. ইয়াতে দেখা পাইছে. আনসাৰ দেখিলাই ন তোমালোকে? Inflorescence is racemose in ক'ত? soybean. नेक्स्ट प्रश्न. अब ई बोलो. ई हो गया ना प्रश्न. In a cymose inflorescence, the main axis has limited growth, bears a solitary flower, has limited but lateral branches ended in the flower, terminates in a flower. ई वाला बोलो. ई का आंसर दे दियो.
ঠিক আছে আনসাৰটো কি হয় terminates in flower next প্ৰশ্ন whole simple leaves with reticulate venations are present in quote किधर है बोलो आंसर की एल्स्टोनी आसले होय नेक्स्ट प्रश्न leaves became modified into spines कुछ spines बनी जाय सो onions silk cotton opuntia pea ma'am opuntia right next प्रश्न plywood is present in quote Australian acacia now we'll be starting the another chapter next chapter moi mane ekeloge loi anju tumalko morphology aru anatomy ঠিক আছে so ইতিমধ্যে oh my god miss fool you came very late এটা আমাৰ chapter with mcqs over হৈ গল এতিয়া আমি কৰিবলৈ গৈ আছো another chapter that is your anatomy বুঝছনে thank you মেমক টেল মাৰি কিবা লাভ আছে নে লাইফত মোক হেতু কথা কোৱা HS ভালকে দিলা এতিয়া তোমালোকৰ NEET আহি আছে ৰাইট seriously এনেকুৱা টাইপৰ ষ্টুডেন্ট থাকে নে আচ্ছা আই এম গিভিং ইউ 2 মিনিটস কা ব্ৰেক ঠিক আছে এটা চেপ্টাৰ হৈ গল জাস্ট আহিছো লাইভত কলে গৈছিলা ওলাই পেলাই আচ্ছা NEET দিম বুলি ভবা নাই নেকি NEET দিবলৈ মন নাযায় নেকি টেল মি तुम लोग का आंसर सुन के मेरा ही दिमाग हिल जाता है ठीक है NEET और डिस्कशन करी बोले बा so your friend is also giving NEET right so you both will be appearing for NEET great তুমি ডক্টৰ হ'ব পাৰিবানে এনেকে ফুৰি থাকিলে এই সময়ত এদিন আছে এক্সামলে আচ্ছা এনাটমি মানে কি হয় ইন্টাৰনেল হয় নে আমি ইন্টাৰনেলৰ কথা এতিয়া পঢ়িম not friend it's এটা মই ভালকে কৈছো হা এটা যোনটো টাইম এই টাইমখিনি অকল তোমালোকে পঢ়িব লাগে ঠিক আছে এই আলতু ফালতু কৰি থাকিলে কি হ'ব জানানে এটা টাইম গুছি যাব যিমানখিনি তোমাৰ ফ্ৰেন্ডস আছে তেওঁলোকৰ কি হ'ব they will be getting their you know dream college whatever they want to তো তুমি ক'বাত থাকি যাবা it's better কি কৰিবা তোমালোকে ভালকে পঢ়ি পেলাই এতিয়া উলাই যাব লাগে মানে এইবিলাক ফালতু মিট লাগি লাভ নাই being a teacher I'm telling you ঠিক আছে so let's just start প্ৰথম you have to ma'am আপোনাৰ I'm single okay I'm not married do I look like a mane wife कुछ भी भाई तुम लोग कुछ भी पूछते हो anything এনেকুৱা টাইপৰ প্ৰশ্ন কোনে সুধে I'm single not married I'm only married to my PhD so tissues কি হয় group of cells ঠিক আছে group of cells is your tissues structurally similar dissimilar হ'ব পাৰে common function আৰু origin হ'ব ঠিক আছে so two types পাবা তোমালোকে meristematic tissue আৰু permanent tissue মনত ৰাখিবা ইয়াৰ আগত তোমালোকৰ এই পাৰ্টটো আছিলে এতিয়া অতৰাই দিলে এতিয়া একদম সৰু কৰি পেলালে still I would love to teach you this because এটো হৈছে base and I like to give you the base ঠিক আছে base টো নহলে তোমালোকৰ problem হ'ব সেইকাৰণে I have added this meristematic মানে কি হয় যত ability to divide হ'বলে
পাৰে হয়নে আনডিফাৰেন্সিয়েটেড হৈ থাকে দেন সাইটোপ্লাজম থাকিব ইমেচিউৰ থাকিব যদি মেচিউৰ হৈ গলে দ্যাট মিন্স পার্মানেন্ট হৈ যাব ন সেই কাৰণে ঠিক আছে গ্ৰোথ শোজ টটিপটেন্সি মানে কি এটা সৰু পাৰ্টৰ পৰা কমপ্লিট বনিব পাৰে ঠিক আছে কমপ্লিট বনিব পাৰে আৰু আৰু কি তোমালোকৰ আৰু মই যদি ইয়াত চাই থাকো পঢ়ুৱাই নবজি সেল ওয়ালটো থিন হ'ব হয়নে ইনক্ৰিজ প্লান্ট বডি সাইজ যেহেতু ডিভাইড হ'ব সেইকাৰণে সাইজটো বাঢ়িব হয়নে ইয়াৰো সব প্ৰাইমাৰী থাকিব সেকেন্ডাৰী থাকিব দুই নম্বৰটো হৈছে পার্মানেন্ট কি হয় যত ডিভাইড হৈ গল হয়নে আৰু এতিয়া ৰখি যাব নট এবিলিটি টু ডিভাইড নো এবিলিটি টু ডিভাইড হয়নে স্পেশালাইজ ডিফাৰেন্সিয়েটেড হ'ব লেস সাইটোপ্লাজম থাকিব ম্যাচিউৰ থাকিব নো গ্ৰোথ ইয়াতো তোমালোকে সিম্পল আৰু কমপ্লেক্স পাবা ঠিক আছে মেৰিস্টেমেটিক টিস্যু সোৱা প্ৰাইমাৰী আৰু সেকেন্ডাৰী প্ৰাইমাৰী দেখিছনে যত প্ৰেজেন্ট ফ্ৰম ফাৰ্স্ট বহুত প্ৰথমৰ পৰাই থাকিব ঠিক আছে শোজ প্ৰাইমাৰী গ্ৰোথটো দেখায় লেন্থত বাঢ়ি আছে হয়নে দেখিছনে ওপৰ ফালে তল ফালে দুইটা shoot apical meristem root apical meristem আৰু এটো কৈছে intercalary divide and restore again হয়নে secondary সোৱা for secondary growth পাবা as seen in dicots and gymnos পাম আৰু dicotsৰ ক্ষেত্ৰত দেখিবা monocotsৰ ক্ষেত্ৰত নেদেখা lateral meristematic types সোৱা intrafascicular আৰু core cambium inter মানে দুটাৰ মাজত inter মানে একেটা বস্তুৰ মাজতে ঠিক আছে core to interfascicular কি হয় band of secondary তোমালকে meristem দেখা পাবা tissue forms in space between vascular bundles দুটা vascular bundleৰ মাজত যেটা দেখা পোৱা intrafascicular কি হয় band of secondary meristematic tissue forms in spaces within vascular bundles মানে vascular bundlesৰ ভিতৰত core cambium কি হয় outermost secondary growth protective layer হয় বুইছানে that is your core cambium girth to যেটো বাঢ়ি আছে মানে গছৰ girth to দেখিছা ন Permanent tissues সোৱা parenchyma collenchyma আৰু sclerenchyma পাবা parenchyma ক্ষেত্ৰত কত পাবা তোমালোকে roots flowers stems seeds isodiametric shape হয় ঠিক আছে polygonal oval spherical thin আৰু primary shows growth made of কি বনি আছে তোমালোকৰ cellulose maximum intercellular species পাবা functions as photosynthesis if here chlorophyll যদি chlorophyll আছে তেনেহলে আমি কি বুলি কম chlorenchyma বুলি কম আৰু যদি air cavities আছে তেনেহলে আমি কি কম arenchyma বুলি কম aquatic plants ক্ষেত্ৰত দেখা পাবা then so storage আৰু secretionৰ কাৰণে কাম কৰি আছে like resin nectar এবিলা then collenchyma found below epidermis epidermisৰ তলত পাই oval polygonal spherical they have pectin plus cellulose pectin আৰু cellulose দুইটা থাকিব ঠিক আছে thickenings for support intercellular species some present functions কি আছে mechanical support আৰু photosynthesisৰ কাৰণে ব্যৱহাৰ হয় sclerenchyma so fruit wall of nuts যিবিলাক walnut and all আখৰোট খাইছান নাই এতিয়াতো মা দেউতাহঁতে চাগে পুৰা তোমালোকক ড্ৰাই ফ্ৰুটস খুৱাই আছে হয়নে pulp of guava chickpea found as your fiber তাৰপিছত scleroid form lignified আৰু thick for support intercellular rigid function কি হয় mechanical support next one complex permanent tissues ইয়াত তোমালোকে দুটা পাবা vascular tissue কথা that means your xylem and phloem আমি পঢ়িম xylem কি কৰি আছে water conduction plus minerals হয়নে plus hormones or sometimes nitrogenous compounds are unidirectional from root to other parts mostly dead gymnosৰ ক্ষেত্ৰত সব vessels absent থাকে যেহেতু vessels absent থাকে হেগানে তেওঁলোকৰ ক্ষেত্ৰত কি দেখা soft wood আকৌ xylem to divide হৈ আছে vessels tracheids parenchyma fiber vessels xylem vessels কি হয় hangioles have hardwood dead tracheids তোমালোকৰ dead conducts water conduct কৰি আছে লৈ গৈ আছে হয়নে parenchyma to অকলিয়াত living जीआई ऐसे conducts water radially जरी पानी पहुंचाना है ऐसे साइड से तो कौन पहुंचाएगा तुम्हारा parenchyma राइट ठीक है नेक्स्ट हो गया तुम्हारा फाइबर नेक्स्ट तो की है हमारा फाइबर है की करिছে सपोर्ट अगेन दिस इज डेड मरा हुआ है তাছত তোমালোকে you have to understand about endork and exarch দুটা টার্ম পাবা endork তো কি হয় protoxylem আৰু metaxylem থাকে ঠিক আছে protoxylem তো ভিতৰত আছে আৰু metaxylem তো বাহিৰত আছে ঠিক আছে protoxylem তো ভিতৰত আছে metaxylem তো বাহিৰত আছে এনেকে থাকে ঠিক আছে endork arrangement এটো সব স্টেমত পাবা एग्जांपल কি হয় স্টেমৰ ক্ষেত্ৰত তোমালোকে endork তো পাবা বুজিছা দেন আহিছে exarch protoxylem outside metaxylem তো ভিতৰত আছে protoxylem তো বাহিৰত আছে ঠিক আছে সব rootsৰ ক্ষেত্ৰত তোমালোকে exarch পাবা exarch root ঠিক আছে exarch root endork stem
ফ্লোয়েম সোয়া ট্রান্সপোর্ট কি কৰিছে সুক্রোজ সুগার মানে দ্য ফুড হয়নে বাইডাইৰেকশনাল হয় সোর্সৰ পৰা সিঙ্ক লাগে য'ত আছে তত সোর্স কৈ য'ত পঠিয়াব লাগে পাব লাগে দ্যাট ইজ ইয়োৰ সিঙ্ক ঠিক আছে জিমনোজ হেভ সিপ সেলস ৰেডাৰ দেন সিপ টিউব এণ্ড এলবুমিনাছ সেল এতিয়া সিপ টিউব আৰু সিপ সেলস তোমালোকৰ সিপ সেল জিমনোজত কি আছে সিপ সেলৰ জায়গাত কি আছে দে হেভ সিপ টিউব এণ্ড এলবুমিনাছ সেলস sorry সিপ সেল থাকে মই তাকে ভাবিছো সিপ টিউব কেনেকৈ হ'ব জিমনোজত সিপ সেল পায় এনজিওস্পাৰ্মছত তোমালোকে কি পাইছে সিপ টিউব তো ইয়াৰো চাৰিটা চোৱা সিপ টিউব কম্পেনিয়ন সেলস ফ্লোয়েম পেৰেনকাইমা আৰু ফাইবাৰ্স ইয়াৰ ভিতৰত এই প্ৰথম তিনটাই লিভিং হয় জীয়াই আছে ডেট কোনটো হয় ফাইবাৰ হয় সিপ টিউবৰ জেগাত তোমালোকে যেটো জিমনোজ আছে ঠিক আছে জিমনোজৰ ক্ষেত্ৰত কি পাবা তোমালোকে সিপ সেল ঠিক আছে এটো এক্সেপশন আৰু সদায় এক্সেপশন ৰিলেটেড প্ৰশ্ন আহে ইয়াৰ এতিয়া এনেকে নাহিব কাৰণ তোমালোকৰ এই পোৰশনটো নাই বাট ইউ হ্যাভ টু বিল্ড ইয়োৰ বেস এণ্ড আই এম জাস্ট ট্ৰাইং টু বিল্ড ইয়োৰ বেস ঠিক আছে companions are living fluent parenchyma living fibers one that they are called ki hoy bast fiber bags ebilak bone epidermal tissue now the most important ahi goisu ami ঠিক আছে এটা বস্তু চাবা হা Okay, shape. टेढ़ा होले कभी तो थोड़ा सा सीधा ही है छोड़ो एटो जिटो बनाइছো এটো বুজি পাই যাবা ঠিক আছে अब क्या समझ में आ रहा है नाउ टेल मी ये डायग्राम तो কি বুজি পাইছা ভাস্কুলার বান্ডল লিখা আছে এটো ব্রাউন কালার ডিপ্লাই কৰিছে তো গ্ৰীন কালার দি দ্যাট মিন্স এটো কি হয় রুট আৰু যেটো গ্ৰীন কালার ডিপ্লাই কৰিছে তো শুট ঠিক আছে এতিয়া আমি তাক ডাইসেক্ট কৰিলো ধৰিলো এতিয়া চোৱা একদম বাহিৰৰ যেটো পাৰ্ট বাহিৰটোক আমি কি কৈছো এপিডাৰ্মিস এপিডাৰ্মাল লেয়াৰ ঠিক আছে এপিডাৰ্মাল টিস্যু ভাস্কুলার বান্ডল ভাস্কুলার টিস্যু ঠিক আছে মাজৰটো सेम goes for this মই এখানে এটাতে দেখাইছো और जो बीच का रह गया दिस इज योर ग्राउंड टिश्यू सिस्टम एब्लक टिश्यू सिस्टम ठीक है बुझिला ऊपर होक तলত होक एके হয় आर यू गेटिंग माय पॉइंट ठीक है एनी क्वेश्चन তুমি বুঝি পাই আছা these things are very important for you people ठीक है so try to মানে answer মই তোমালোকৰ চাই আছো চ্যাটস এতিয়া যদি ড্ৰেছ দিও হৈছে আৰু চ্যাপ্টাৰটো কমপ্লিটে নহব বুইছানে চ্যাপ্টাৰটো কমপ্লিটে নহব নহলে এটা সব প্রথম আমি সাম এপিডার্মাল টিস্যু ঠিক আছে সিস্টেম ফর্মস দা আউটার মোস্ট হয় না কভারিং অফ দা হোল প্লান্ট বডি এন্ড কম্প্রাইজেস কি আছে এপিডার্মাল সেলস আছে স্টোমাটা আছে এপিডার্মিস আছে আৰু এটা কথা মনত ৰাখিবা ওপৰৰ ফালে যেটো শুট আছে ন ইয়াত তোমালোকে কি পাবা দুটা বস্তু থাকে ঠিক আছে ইয়াত তোমালোকে ট্রাইকোমস পাবা ট্রাইকোমস আর হেয়ার লাইক ঠিক আছে ইয়াত তোমালোকে কি পাবা রুট হেয়ার পাবা ইয়াত কি পাইছা তোমালোকে স্টোমাটা পাবা তলত পাবা নে নাপোৱা নো স্টোমাটা কিছুমান ইউনিক ফিচাৰ্স মই এড কৰি আছো ৰেষ্ট নহব বাবা এতিয়া ঠিক আছে আমি চ্যাপ্টাৰটো কমপ্লিট কৰি একেবাৰে ৰেষ্ট লম the trichomes and hairs the epidermis is the outermost layer হয় না of the primary plant body made up of your elongated compactly কি হয় তোমালোকৰ compactly arranged cells which form a continuous layer epidermis to কি হয় usually single layered হয় এটা layer ডিপ্লাই বনিছে আৰু parenchymatous with small amount of your cytoplasm lining the cell wall and large vacuole outside of the epidermis is often covered by কি waxy thick cuticle যাক আমি কি কৈছো cuticle বুলি কৈ আছো হয় না
which prevents the loss of water. Waxy layer to kyo thake jate loss of water no hoy, that means transpiration no hoy. Thik hai? Cuticle is absent in roots. The cell of the epidermis bears a number of hairs. The root hairs are unicellular elongations of the epidermal cells. Moi jeto othoni dekhaisilo tumalukok hoine, and help absorption water and minerals from the soil. On the stem ki ase epidermal hairs are called trichomes. Jiblak epidermal hairs ase stems or khetrot hetuk ami ki ko trichome boli kau. Rootor khetrot ami ki koiso root hair. Thik ase? The trichomes in the shoot systems are usually multicellular. Trichomes kini multicellular hoy. Another thing you need to add. ठीक है क्या ऐड करने वाले हो तुम लोग देखो ट्राइकोम्स आर मल्टीसेलुलर ठीक है और जो हेयर्स है वो यूनिसेलुलर होते हैं बोथ आर एक्सटेंशंस ऑफ योर एपिडर्मल लेयर ठीक है Next one, they may be branch or unbranched, soft or stiff, even may be secretory. Secretory hobo pare, trichomes help in preventing water loss. Water loss prevent korat hohai kore due to transpiration. Trichome. Eta absorption kori ase, eta rokhai ase, hoine? Next one, etu difference to. Have trichomes are multicellular, hoine protects from sunlight, stomata in cuticle present. To ami ki kobo paru? Yak. Trichomes of ki boli kobo paru ami? They are the SPF. It is the plant का क्या है? Sunscreen है, right? It has root hair to increase the surface area. When absorption of water, minerals are unicellular. No stomata and cuticle as underground. Next होइसे तुम्हारे vascular tissue system को कथा जानिबो लगे, ठीक है? Vascular tissue system consists of your complex tissues की क्या है? Phloem और xylem আছে. ठीक है xylem and phloem together tak ami ki koiso vascular bundles boli koiso hoine in dicot stems cambium is present between phloem and xylem such vascular bundles ok ami ki koiso because of the presence of cambium jehetu cambium present ase hoine possesses the ability from secondary xylem and phloem tissues aru tar karone ami ki koiso open vascular bundle there are two concept ঠিক আছে open aru close vascular bundles it is one in dicot stems jiblak dicot stems ase tat ki ase cambium ase in between phloem and xylem ঠিক আছে Such vascular bundles, because of the presence of cambium, possesses the ability to form ki korise secondary tumalukor xylem or phloem tissues banabo pare. That means increase koribo pare girth. ঠিক আছে তাকে আমি কি কৈছো open vascular systems. In the monocot কি হৈছে vascular bundles have no cambium present in them. Since they do not form secondary tissues, they are referred to as closed. Ma'am কি কলে মুৰৰ ওপৰৰ পৰা উৰি গল. Xylem, phloem. এনেকে arrangement থাকিব ঠিক আছে. It is one. Oh shit. Oh no, upsagun. कितना अपशगुन होगा? याद आता तुम्हारे को लेयर आता पाई. This is your cambium. ये तो cambium layer in between this ase. इकने हम याकी को open ठीक है सर. और याद जिया तो नहीं. No. cambium এখানে আমি কৈছো closed আৰু যদি এটো আছে cambium আছে মানে secondary তোমালোকৰ xylem phloem বনিব that means curd to লাহে লাহে increase হ'ব समझ में आ रहा है ठीक है when xylem and phloem within a vascular bundle এবিলাক arrange কৰা হৈছে in alternate manner along the different radii the arrangement is called your radial such as your as in roots হয় নে এটো চোৱা যেতিয়া xylem phloem হয়নে within a vascular bundles arrange কৰা হৈছে এটাত মানে xylem আছে phloem আছে এনেকে তাক আমি কি কৈছো radial arrangement ঠিক আছে in conjoint type of vascular bundle xylem and phloem are jointly situated যেটো মই এটা দেখাইছিলো xylem phloem এনেকে একেলগে যদি থাকে তেনেহলে এটো conjoint হয় এখানে conjoint open conjoint closed কয় Such vascular bundles are common in stems and leaves. The conjoint vascular bundles usually have the phloem located only on the outer side of the xylem. Conjoint is xylem phloem are together open. Here are the interfascicular cambium eta thakibo. Yet nai. ठीक है closed. एक xylem है, phloem है, फिर से xylem है, phloem है, xylem है. phloem है ऐसे रहेगा ground tissue all tissues except your epidermis और vascular tissue system বাদ দি পেলাই গুটেখিনি তোমালোকৰ ground
tissue hoy. Consist of simple tissues as like your parenchyma, collenchyma, sclerenchyma. Parenchyma cells are usually present in your cortex. When cortex takibo pericycle pith, medullary rays in the primary stems and roots. In leaves, ki dekha paisa ground tissue consists of thin walled chloroplast containing cells. Aru tak ami ki koi asu mesophyll boli koi asu. Anatomy of now dicot. This is very important. ঠিক আছে আৰু মই গুটেকিটা হ্যান্ড রিটেন তোমালোকক পিকচাৰ দি আছো এইগিটা পাৰিলে তোমালোকে কি কৰিবা স্ক্ৰিনশ্বট লৈ লবা আৰু মেমৰাইজ কৰি লবা ঠিক আছে প্ৰশ্ন খুদিব কিন্তু এখিনি বা বহুত প্ৰশ্ন আহে ঠিক আছে তো সোয়া কি আছে সোয়া বাহিৰৰ লেয়াৰটো কি হয় এপিডাৰ্মেল লেয়াৰ আৰু এপিডাৰ্মেল লেয়াৰত তোমালোকে কি পাইছা যেহেতু ডাইকট ৰুট আমি ৰুটৰ কথা পঢ়ি আছো দেই ডাইকট এক্সটেনশন আছে ইয়োৰ ৰুট হেয়াৰ দেন তোমালোকৰ তাৰ ভিতৰত কি আছে কৰ্টেক্স কৰ্টেক্সৰ তলত কি আছে এণ্ডোডাৰ্মিছ এই এণ্ডোডাৰ্মিছতে তোমালোকে এটা এনেকুৱা টাইপৰ লেয়াৰ এটা দেখিছা দ্যাট ইজ ইয়োৰ কেস্পেৰিয়ান ষ্ট্ৰিপ ঠিক আছে কেস্পেৰিয়ান ষ্ট্ৰিপ তাৰ তলত এই কি কৰে তোমালোকৰ what is the কাম of কেস্পেৰিয়ান ষ্ট্ৰিপ তাৰপিছত পেৰিসাইকেল আছে দেন তোমালোকে দেখিছানে এনেকে এৰেঞ্জমেন্ট আছে জাইলাম ফ্লোএমৰ ঠিক আছে আৰু যেটো পিথ হয় ইনকনস্পিকুয়াস বহুত সৰু নাথাকিবও পাৰে বা বহুত সৰু থাকে যদি থাকে ঠিক আছে আৰু ইয়াত কনজাংক্টিভ টিস্যুজ পায় ঠিক আছে ইয়াত তোমালোকে চোৱা হাইপোডাৰ্মিছ নাই ৰেডিয়েল এজ ৰুট এণ্ড এক্সাৰ্ক ৰুটৰ কাৰণে তোমালোকে এক্সাৰ্ক মনত ৰাখিবা দেই एग्जर्ट राहुल मेरा एक्स है तो तुम्हारे बाबे निमोनिक्स लवर राहुल मेरा एक्स है रूट ठीक है राहुल मेरा एक्स है एग्जर्ट বুঝিছানে নিমোনিক্স এটা মই চাই চাই পেলাই মোৰ বনিয়ে গ'ল আৰু দুটা আছে এন্ডাৰ্ক টু কোড পাবা টেম হয়নে এক্সাৰ্ক টু কোড পাবা ৰুটস ঠিক আছে আৰু ইয়াৰ নিমোনিক্স কি হয় এটা মনত ৰাখিলে ইটো ইটো হয় বুলি গম পাইছা राहुल मेरा आई नो दिस इज वेरी बेहुदा वाला वो है लेकिन फिर भी काम चल जाएगा राहुल मेरा एक्स है हमेशा याद रखना एक्स है योर एग्जार्क ठीक है आर इज योर रूट्स मैम इज गिविंग वेरी बेहुदा वाला एग्जांपल राइट आई नो बट उपाय नहीं आरो ठीक है তোমালোকে নিজেই মানে হেৰি খুজা হয়নে নিমোনিক্স খুজা তাৰ পিছত তোমালোকে নিজেই উল্টা ফুল্টা কোৱা কেনেকে হ'ব কোৱা কৈছন বা এন্ডাৰ কৰবা কি হ'ব পাৰে এনিবডি সাজেষ্ট মি সাজেষ্ট কৰা এন্ডাৰ কৰবা কিবা নিমোনিক্স কি হ'ব পাৰে এটা মনত ৰাখিলে হৈছে তোমালোকে ঠিক আছে এক্সাৰ্ক ৰুটস समझ में आ रहा है ठीक है मैम कोट गोल मैम आसु मैम कोट जाम सेकेंड निमोनिक्स तो दिया এটা মই তোমালোকক দিলু ভাল নিমোনিক্স এটা তোমালোকে ৰুটস এক্সাৰ্ক টু কেনেকে মনত ৰাখিবা ৰুটছৰ কাৰণে তোমালোকে কি ক'ব পাৰে ৰাহুল মেৰা এক্স है আমাৰ অফলাইন সেন্টাৰ ইয়াত আহিবা বেলতলা anything for any you know information আমাৰ ইয়াত এটা নাম্বাৰ এটা ফ্ল্যাশ কৰা আছে চাবাচোন
কন্টেক্ট আছ বুলি আছে তোমালোকে ভালকে ফোন কৰিবা আমাৰ মোৰ পৰা যদি কিবা কোৰ্সেস লব বিচাৰিছা আন্ডাৰ মি গাইডেন্স যদি বিচাৰিছা ইউ ক্যান গো ফৰ দ্যাট ঠিক আছে তোমালোকে কন্টেক্ট কৰি পেলাই যোনজন টিচাৰৰ পৰা শিকিব বিচাৰিছা ইউ জাস্ট কনসাল্ট উইথ দেম এণ্ড দে উইল বেট চলি আছে আমি এতিয়া কারেন্টলি নিটৰ বাবে বেট চলাই আছো ন নিটৰ বাবে চলি আছে বুজিছা नीट का चल रहा है बेटा नीट सीयूईटी माने बेसिकली তোমালোকৰ এন্ট্ৰেন্স কাৰণ এই টাইমখিনি অকল এন্ট্ৰেন্সে চলিব তোমালোকৰ সো এই কাৰণে নেক্সট মান্থ পৰা আমাৰ আকৌ স্টাৰ্ট হৈ যাব তোমালোকৰ ইউ নো 6 to 12 আমি চেষ্টা কৰি আছো মানে সব বেচেছ বিলাক আহি যাব আকৌ নতুন ডিসকাউন্ট হলো মোক কৈ কি লাভ টেল টু দা কোম্পানী আই এম জাস্ট আ এমপ্লয়ি ঠিক আছে মোৰ নাম কবা ডিসকাউন্ট পাবা ঠিক আছে তোমালোকে ইয়াত হেৰি হয় ন এক্সাম দিব পাৰে এক্সাম দি পেলাই তোমালোকে ডিসকাউন্ট থাকে ঠিক আছে ডিসকাউন্ট ইন দা সেন্স মানে যিবিলাক একদম ট্যালেন্টেড স্টুডেন্ট তেওঁলোকক বহুত পাৰ্সেন্ট ডিসকাউন্টত পায় বুজিলা আৰু ইনেও বেচেছ আৰ নট এক্সপেন্সিভ ওকে বেচেছ আৰ ভেৰি মানে লাইক ভেৰি এক্সপেন্সিভ ইমান দাম দি পেলাই আমি একো নকৰাওৱে ঠিক আছে তো तुम्हारा राहुल कौन है एक्स है राइट हाय हेलो यूज कोड बोले अच्छा मोर कोड हेलो बेटास আমি কৰাই আছো এতিয়া ফিলহাল নিটৰ বাবে প্ৰিপাৰেচন তোমালোকৰ ঠিক আছে আমি এভৰিডে এটা লাইভ সেশন লৈ আছো so you are already very late beta but কই না ইয়াৰ পিছত আমি PYQs কৰিম হা anatomy তো তোমালোকে কৰিব পাৰিবা তো outermost layer to কি হৈছে epiblema বুলি কয় many of the cells of epiblema it protrude in the form of your unicellular roots epiblema বা তোমালোকে epidermis কব পাৰা cortexত কি আছে several layers থাকে thin wall parenchyma cells with intercellular spaces হয় নে innermost layer of the cortex তাক আমি কি কৈছো endodermis বুলি কৈছিলো ঠিক আছে thank you so much beta it comprises a single layer of your barrel shaped cells without any intercellular spaces হয় নে the tangential as well as radial walls of the endodermal cells have a deposition কি আছে তোমালোকৰ deposition of okay বুজি পাইছো thank you so much তুমি ইমান ধুনিয়াকে তোমাৰ মনৰ কথাখিনি প্ৰকাশ কৰিছা thank you of water impermeable waxy material suberin in the form of your Aspirants strips হয় নে এখানে মই উদিছিলো এটো কি হয় next to endodermis lies a few layer of thick wall parenchyma cells referred to as your কি বুলি কও আমি pericycle বুলি কৈছো হয় নে pericycle initiation of lateral roots and vascular cambium during the secondary growth কৰপা হৈ আছে তোমালোকৰ এই আসোৱা in these cells আচ্ছা এটা বস্তু তোমালোকে নোটিস কৰিছা এই ডায়াগ্ৰামটো এটো চোৱা এই কি হয় এটো is an because the trichule type চলিছে these are your lateral roots ठीक है ये इधर से ही होता है कहां से हो रहा है तुम्हारा पेरिसाइकल से ऐसा नहीं कोरपा हो ऐसे तुम्हारे को पेरिसाइकल पा हो ऐसे ठीक है মই কি কম আৰু তোমালোকৰ চ্যাটস দেখি পেলাই তো মই চ্যাটস ওয়াই বাদ দিয়া বলে মন গৈছে আৰু এতিয়া তোমালোকে ইয়াত পঢ়িবলৈ আহা নে কি কৰিবলৈ আহা এইকাৰণে জানানে অনলাইন যে টিচাৰ্স বিলাকে অলপমান অশান্তি পায় এইকাৰণে পায় বুঝছা এতিয়া চোৱা আমি বিলাকে তো ধৰি লও হেবিচুৱেটেড হৈ গলো যিবিলাক নিউ টিচাৰ্স আছে তেওঁলোকৰ বাবে বহুত প্ৰবলেম হৈ যায় বুঝছানে বেয়া লাগে আমাৰ যেতিয়া আমাক তেনেকে ইউ নো we are your teachers thank you so much for expressing your love for me but you know abhi is time mein you should start studying bujisu of course don't worry তাৰপিছত চোৱা পিটটো স্মল হয় বা ইনকনস্পিকিউৱাছ হয় হয়নে anatomy of monocot again চোৱা একে হেতুৰ নিচিনাই
আছে তোমালোকৰ কি আছে lateral roots থাকিব হয় epidermis থাকিব তাত root hair পাবা general cortex দেখিছা endodermis দেখিছা তাতে তোমালোকে কি পাইছা Casparian strip পাইছা হয়নে then তোমালোকে কি দেখিছা ইয়াৰ পৰা lateral roots ওলাই আছে ইয়াত এটা কথা চোৱা many xylem হয়নে ইয়াত polyarch condition এটা পোৱা যেটো তোমালোকক খুদে ঠিক আছে polyarch condition ঠিক আছে এটা সা xylem phloem এনেকে arrange হৈ আছে আৰু ইয়াৰ যেটো pith এটো বহুত ডাঙৰ হয় ইয়াৰ ক্ষেত্ৰত বহুত ডাঙৰ পাইছা so anatomy of the monocot root similar হয় না dichotor নিচিনাই almost একেই ঠিক আছে it has epidermis cortex endodermis pericycle vascular bundles আৰু pith as compared to the dicot root which has কি আছে fewer xylem bundles হয় না there are usually more than 6 that is your polyarch xylem bundles in the monocot root pith is large আৰু well developed monocotyledonous root do not undergo any secondary growth এটো মনত ৰাখিবা ঠিক আছে okay now you have to understand the dicot stem next is your dicot stem dicot stem to so conjoined hoy aru endark hoy moi koisu sob stem karone tumalike endark monot rakhiba thik ase trichomes thakibo yato tumalike ki paba saba okoman thoda sa wo chala gaya hai nahi yato tumalike trichomes poa buisane aru etu multicellular hobo epidermis then your hypodermis hoine hypodermis paisa then your general cortex endodermis pericycle then yatwa intrafascicular cambium paba thik ase pith paba radial conduction of food kori ase june aru yat tumalke ki paba eneke medullary pyramids thakibo thik hai sorry medullary pyramids bole medullary rays you know hedna khoni moi tumalkor মানে আমার জিবিলাক ব্যাচ চলি থাকে না এটা ব্যাচত পঢ়াইছিল হেৰি কথা kidney medullary pyramids kom paise ne I was talking about this মই হেকাৰণে মানে suddenly I'm so sorry এনেকুৱা নহয় দে নাই বলি terms to মই কৈ দিও kidney আছে মনত আছে নে এইবিলাক হৈছে কি medullary pyramids right তো হেকাৰণে ইয়াত medullary rays জেগাত pyramids আহি গৈছে একো নাই তো epidermis outer protective layer of the stem hoine covered with a thin layer of cuticle it may bear ki hobo pare trichomes ba tumaleko stomata cells arranged in multi-layer between epidermis and pericycle jone ki banai ase cortex banai ase consists of three subzones outer ki hoise hypodermis consists of a few layer of collenchymatous cells just below the epidermis which provide mechanical strength to the young stem cortical layers below hypodermis ki banai ase consists of rounded thin wall parenchymatous cells with conspicuous intercellular spaces innermost layer of the cortex ki ase tumalkor endodermis ase the cells of the endodermis are rich in starch grains and layer is also referred to as starch sheet pericycle present on the inner side of the endodermis and above the phloem in the form of ki boni asle semilunar patches hoine of sclerenchyma khude ketiaba kuntu format bone in between the vascular bundles there are few layers of radially placed parenchymatous cells jibilage ki bonai ase tumalukor ji boni ase medullary rays a large number of vascular bundles iblak arrange hoy ase in a ring arrangement of vascular bundles is a characteristic of your dicot stem each vascular bundle ki hoise conjoined open and with external protoxylem a large number of rounded parenchymatous cells with large intercellular spaces which occupy the central portion of the stem constitute the pith then you have to know the monocot pericycle yet absent thake conjoined closed hoy endark hoy water containing cavities present within vascular bundles eto paise trichomes epidermis hypodermis general cortex endodermis ঠিক আছে then eneke thake bikhra hua thake xylem phloem ঠিক আছে ne monocot stems has a sclerenchymatous hypodermis a large number of your scattered tumalke dekhila vascular bundles bikhra hua hoine it's surrounded by a sclerenchymatous bundle sheet and a large conspicuous parenchymatous ground tissue vascular bundles ki hoy conjoined aru closed hoy peripheral vascular bundles are generally smaller than the centrally located ones phloem parenchyma absent hoy water containing cavities are present within the vascular bundles ठीक है then we are approaching to your dicot leaf ঠিক আছে এতিয়া সোয়া উপৰটো কি বুলি কও আমি এডেক্সিয়েল তলৰ পাৰ্টটো আমি কি কও এডেক্সিয়েল যিবিলাক ডাইকট হয় ডাইকট লিফ বিলাকৰ ওপৰৰ ফালে ষ্টমেটা বেছিকে নাথাকে তল ফালে থাকে কিয়
এইটো এটা এডাপ্টেশ্যন বুলি আমি ক'ব পাৰো যাতে কি হ'ব প্লান্টৰ পৰা বেছিকে ৱাটাৰ ইভাপৰেট হৈ নাযাও বুজিছানে ট্ৰান্সপিৰেশ্যন লছটো কম হওক কিন্তু মনকট আৰ দ্য বিচাৰাছ কেলে বিকজ তেওঁলোকৰ দুই চাইডৰ পৰা সমানেই ষ্টমেটা থাকে দুই চাইডৰ পৰা উৰিব পাৰে গেটিং মাই পইণ্ট এতিয়া চোৱা ওপৰটো কি হৈছে কিউটিকল লেয়াৰ আৰু তলত কি আছে তোমালোকৰ এডেক্সিয়েল এপিডাৰ্মিছ তাৰ তলত তোমালোকে দুটা টাইপ অফ মিছফিল পোৱা ঠিক আছে এটা হৈছে পেলিছেড আৰু এটা হৈছে স্পঞ্জি পেলিছেড আৰু স্পঞ্জি পেলিছেড মিছফিল আৰু তলৰটো কি হৈছে স্পঞ্জি মিছফিল স্পঞ্জি ঠিক আছে আৰু ইয়াৰ মাজে মাজে তোমালোকৰ কেভিটিজ আছে এয়াৰ কেভিটিজ পাই তলফালে কি হৈছে এডেক্সেল আৰু ইয়াতে তোমালোকে ষ্টমেটা পোৱা ডৰসেল এডেক্সিয়েল লেছ ষ্টমেটা ভেন্ট্ৰেল এডেক্সিয়েল মোৰ ষ্টমেটা বেছি থাকে ঠিক আছে তো সো লেমিনা shows three main parts কি epidermis mesophyll আৰু vascular system হেকাৰণে আমি কৈছো dorsiventral leaf epidermis which covers both upper and lower surface হয়নে of the leaf has conspicuous cuticle ঠিক আছে the abaxial epidermis generally bear more stomata than your adaxial epidermis the latter may even lack কি হৈছে stomata the tissues between upper and lower epidermis তাক আমি কি কৈছো mesophyll which possesses chloroplast carry out photosynthesis যাৰ ওচৰত chloroplast আছে হি photosynthesis কৰিব it is made up of parenchyma it has two type of cells কি আছে pellicid আৰু spongy the axially placed pellicid parenchyma is made up of your elongated cells হয়নে which are arranged vertically parallel to each other monocot to চোৱা cuticle থাকিব epidermis থাকিব mesophyll cells থাকিব ear cavities থাকিব vascular bundles এনেকে থাকিব আৰু epidermis থাকিব एटिया we'll be starting with questions and answers finally हम लोग उस क्षण में पहुंच गए हैं जहां पे you need to solve ठीक है तो प्रश्न नंबर 1 सुआ parenchyma is living but collenchyma is dead tissue gymnosperms like xylem vessels but presence of xylem vessels is the characteristics of angiosperms কি হ'ব পাৰে বলো now you have to answer ঠিক है আৰু বেছি নাই আমাৰ এটা কৰি ললে হৈ যাব আৰু আনসার্স দিয়া আনসার কি হ'ব আচ্ছা মই আনসার পোৱা স্টার্ট হৈ গৈছে কৈ থাকা তোমালোকে ওকে এজনে কৈছে ডি আৰু এনিবডি তোমালোকৰ মতে কি আচ্ছা ডি চাই পেলাই কৈছে নেকি আনসার কিবাকে তোমালোকে আনসার বিলাক চাই পেলাই কৈ আছা নেকি parenchyma is living নহয় collenchyma তো তোমালোকৰ dead নহয় ঠিক আছে তো statement 1 তো false হৈ গল gymnosperms leg vessels হয়নে হয় xylem vessels ইয়াত কি আছে xylem vessels নাছিলে cells xylem vessels আছিলে না আছিলে হেকাৰণে soft tooth পায় হয়নে কিন্তু presence of xylem vessels characteristics of angiosperms এটো false বলে sorry true হয় ঠিক আছে তো statement 1 is false but statement 2 is true ঠিক আছে শুদ্ধ next প্ৰশ্ন ঠিক আছে match the following অকমান খেলিমেলি হৈছে বাট তোমালোকে বুজি পাবা cells with active cell division capacity tissues having all cells similar in structure and meristematic tissues having different types of cells that cells with highly thickened walls and narrow lumen simple clarids vascular tissue আৰু কি হ'ব পাৰে meristematic tissue so cells with active cell division কি হ'ব meristematic p2 answer number b ঠিক আছে tissues having all cells similar in structure and functions q4 simple tissue বুঝছানে tissues having different types of cells are vascular tissues dead cells আমি কি কম lignified highly thickened walls and narrow lumen কোড দেখি আছে তোমালোকে claridsৰ ক্ষেত্ৰত দেখি আসলা হয়নে next প্ৰশ্ন ঠিক আছে stomata in grass কি হ'ব পাৰে dumbbell shaped kidney shaped rectangular barrel shaped most common stomata to কি হয় kidney কিন্তু grasses-ৰ ক্ষেত্ৰত কি পাই আছা क्या मिल रहा है बोलो এনেকে আনসার দিয়া come on answer fast
আৰু কোনবাই अच्छा तुम्हार मते ए न फाइन और कोई जो मुझे आंसर देगा अभी बोलो अच्छा तुम्हार मतेও ए হয় ठीक है let's see double shaped हाँ हाँ for your graph this is double shaped next प्रश्न ठीक है vascular bundles in monocot are considered closed because there are no vessels with perforations xylem is surrounded all around by phloem a bundle sheet surrounds each bundle cambium is absent কি কৈছিলো মই দুটা টাইপৰ আছিল হয়নে আনসাৰটো এটো হয় cambium is absent I can see তোমালোকে আনসাৰ দিছা যেহেতু যদি cambium থাকে তেতিয়া ওপেন হ'ব ইয়াত যেহেতু cambium নাই সেই কাৰণে ক্লোজড ঠিক আছে নেক্সট প্ৰশ্ন The transverse section of a plant part shows polyarchy ঠিক আছে radial and each exarch xylem exarch राहुल मेरा x है right राहुल क्या है राहुल मेरा x है that is your clue that means এটো root হ'ব stem টো নহয় তো আমি stem কিটা আঁতৰাই দিও যে monocot হে কি dicot হে এটো তোমালোকে polyarchy পাই গম পাইছা the plant part is identified as क्या है बोलो I want to see बोलो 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 आंसर क्या है monocot right polyarchy condition to আমি তাত দেখি আসলো next প্রশ্ন find the statements that is not correct with regard to the structure of monocot stem 2025 একদম latest vascular bundles are conjoined and closed phloem যেটো তোমালোকৰ not correct হয় with regard to monocot stem ঠিক আছে phloem parenchyma is absent hypodermis is parenchymatous vascular bundles are scattered true এটি correct কোনটো নহয় এটো যদি parenchymatous নহয় কি আছিল কি পাইছা তোমালোকে যদি parenchymatous নহয় কি পাইছিলা ক্লাস কিমান টাইমত শেষ হ'ব এটো 19 নম্বৰ স্লাইডত আছে আৰু 6খন স্লাইড আছে 6খন স্লাইড শেষ হলে তোমালোকেও ঘৰ যাবা মও ঘৰ যাম মানে তোমালোকে তো ঘৰতে আছে মই আৰু ঘৰ যাব পাৰিম মানে ৰুম যাব পাৰিম বুজিলা any other question কিবা জানিব বিচাৰিছা এটো বাদ দি ক্লাস কে কোৱা why you people are not interested in doing classes right তোমালোকৰ মতে ক্লাস কৰিবই না লাগে হয়নে হেনা next প্ৰশ্ন say balliform cells are responsible for inward curling of leaves in monocots ঠিক আছে protecting the plant from salt stress increase photosynthesis in monocots providing large spaces for storage of sugars কি হয় balliform cells to কাম কি হয় balliform cells का काम क्या है बोलो balliform cells কোত পাই জানানে grasses পাই ঠিক আছে এই যেটো প্ৰথম আনসাৰ এটোৱে হয় inward curling of leaves পানী কেলে এনেকে তোমালোক কি হয় এনেকা লিফ টো এনেকে থাকে না এনেকে কার্ল কৰি দিয়ে কেলে জানানে এটো এটা অ্যাডাপ্টেশন হয় অ্যাডাপ্টেশন লয় যাতে ট্রান্সপিরেশন ঠিক আছে ট্রান্সপিরেশন or your loss of water decreases ঠিক আছে কমি যায় you getting my point next প্রশ্ন statement based in a dicot leaf one adaxial epidermis generally bears more stomata than your abaxial epidermis in a dicot leaf adaxial in a dicot leaf the adaxially placed palisade parenchyma is made up of elongated cells while which are arranged vertically and parallel to each other ये तो true है ठीक है ऊपर वाला मुझे बोलो अभी ट्रू है कि फॉल्स है ऊपर वाला बोलो adaxial epidermis bear more adaxial to upper part to asle adaxial to then abaxial epidermis hoine nohoy ulta to goi ase buisane ulta to goi ase that means your statement 1 is false but statement 2 is correct next proshno to suma TS of a plant shows following anatomical features large number of scattered
vascular bundle surrounded by bundle sheet. এটা তোমালোকে hint লবলৈ চেষ্টা কৰা ঠিক আছে you try to take the hint দেখিছা না large number of scattered vascular bundles আছে large large conspicuous parenchymatous ground tissue vascular bundles conjoined and closed phloem parenchyma absent ठीक है अब बोलो आंसर क्या होने वाला है क्या होगा जी तुम्हारा आंसर क्या है क्या होने वाला है आंसर से क्लास बेसी समय নহয় আৰু খতমে হৈ যাব ঠিক আছে आंसर কি হ'ব monocat stem so it's a stem or feature next प्रश्न in the dicot root the vascular cambium originates korpa হৈ আছে চোৱা tissue located below the phloem bundles and a portion of pericycle tissue above protoxylem cortical region parenchyma between endodermis and pericycle intrafascicular and interfascicular tissue in a ring dicot root vascular cambium কোন ফালৰ পৰা originate হৈ আছিল কৰপৰা any idea tissue located below the phloem bundles হয় and a portion of pericycle lies above protoxylem next प्रश्न a major characteristics of monocot root in the presence of NEET in the presence of vasculature without cambium sandwich between phloem and xylem along the তোমালোকৰ কি হয় radius open vascular bundles scattered vascular bundles কি হ'ব জলদি কোৱা আৰু এটোৱে লাষ্ট হয় ইয়াৰ পিছত থ্যাংক ইউ এন্ড গুড বাই হ'ব ঠিক আছে ये लास्ट प्रश्न है उसका उत्तर दो आंसर क्या होगा vasculature without cambium ठीक है with that we have wrapped up with 2 chapters you got it we have completed 2 chapters গুটে chapters খিনি মই সব জিস দিছো তোমালোকক একো মই বাদ দিয়া নাই ঠিক আছে যিমান খিনি আহিব পাৰে এক্সপেক্টেড মই সব কৈছো তাৰ লগতে মই তোমালোকৰ লগত MCQs কৰিছো that means তোমালোকে যদি এনেকে কৰিব পাৰা তেনেহলে তোমালোকৰ NEET तुम लोग फोड़ दोगे ठीक है now my question to you কিবা বাকি আছে যদি বুজিব লগিয়া কোৱা है क्या अगर नहीं है तो मैं घर जा सकती हूँ बोलो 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 আহিবা আহিবা কোৱা কিবা আছে যদি ডাউট কিবা আছে নে মোৰ ডাউট খুদিবলৈ কোৱা নাই তোমালোকৰ কিবা যদি ডাউট আছে মোক হেতু কোৱা এনি ডাউট you are left you have to ask next আমি মই সাকে ফিজিওলজি স্টার্ট কৰি দিম তোমালোকৰ তোমালোকক মই কিবা বেলেগ প্ৰশ্ন সুধিব কৈ আছো কিবা বেলেগ প্ৰশ্ন সুধি আছে দেই নাও बोलो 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 कुछ है तो कुछ इंपॉर्टेंट है बोलो नहीं तो मैं जा रही हूँ रूम ठीक है आई नीड टू गो मैं घर जाऊंगी अभी जाके अपना मस्त सा पहले तो चाय पीऊंगी उसके बाद खाना खाऊंगी खाना वाना ভালকে খাই আছা নাই তোমালোকে খানা वाना ভালকে খাই থাকা এন্ড তাৰ লগতে তোমালোকে কি কৰিব লাগিব পঢ়িব লাগিব ৰাইট ভালকে পঢ়ি থাকিব লাগিব ঠিক আছে डेटा मैसेज करी আছে যে কেতিয়া শেষ হ'ব সো আই এম জাস্ট রিপ্লাইং কি खत्म होने ही वाला है मेरा समझ में आई हो अब बोलो एनीथिंग एल्स এইবিলাক क्वेश्चन বাদ দি আৰু কিবা বেলেগ क्वेश्चन নাই নে रिलेटेड टू योर नीट कुछ जानना है बोल सकते हो So I think you people don't have any kind of प्रश्नस ठीक है I can leave सगे होइने
So with that, I am wrapping up the session. Thank you so much for your patience. ভালকে answers দিয়া বাবে এনেকে তোমালোকে ভালকে পঢ়ি যোৱা এনেকে কৰি যোৱা তোমালোকৰ হৈ যাব next यहीं पर सेम टाइम पे हम लोग मिलने वाले हैं ठीक है बट 15 मिनट्स এটা লেট হ'ব পাৰে কেতিয়াবা बट आई नो तुम लोग समझते हो ठीक है আৰু যোনে তোমালোকে ৰেকৰ্ডিং চাই আছা ভালকে একদম চাবা কৰিবা ঠিক আছে আৰু আনসাৰছ খিনি দিয়া আছে কাৰণে কৰি না যাবা সব ভিডিওটো বাৰেপতি পজ কৰি পেলাই তোমালোকে হেৰি কৰিবা ঠিক আছে আনসাৰ দিবলৈ চেষ্টা কৰিবা যোনে মোক এতিয়া নহয় পেলাই মানে এতিয়া যিখিনি লাইভটো চালাই যিখিনি ৰেকৰ্ডেড ফৰ্মত চাবা ঠিক আছে তেতিয়া তোমালোকে বেছি বুজি পাবা with that thank you so much good night bye bye take care আহিবা নেকি এটো বন্ধ কৰি দিব লাগিছিল